fast in between sana 이거. 뭐지 리드 보나 뻥 보다 무지다. 지방 복귀야 봄. 처음 이제 곧 보니까 지방 복귀야 봄도 나기 봐. 이래 넘버로 디스크립션도 한번 보고 있어. 1 zoop, 2 zoop, pass. 다음에 1 넘버야 다 이거. SLC 보니까 2 넘버야 다 이거. 아루 pass 넘버에 다 이거. 다 또 말해 하소 그 미래 하고 있는 거. 미래 하고 있는 거. 라이프 프로세스 지원 고프야 하무 아 이제 프로톤 고프야 이거 뭐 보고 이제 프로톤한테 아니 자기로 나 이거 지버 아루 아 저러 지버 만에 기 아 저러 보다 더 만에 기 예 지버 만에 기 아 저러 만에 기 organism non living জীব মানে কিছুমান এনেকুৱা প্ৰক্ৰিয়া চলি থাকে নাম্বাৰ ওৱান চলন জীৱৰ চলন আছে মুভমেণ্ট আছে একজোপা গছ হা ফলটো ডাঙৰ হৈ গৈ থাকে আম এটা সৰু হৈ থাকে লাহে লাহে ডাঙৰ হৈ গৈ থাকে এনে গছ একজোপা ইয়াৰ পৰা সিফালে নাযায় নে বুজিব না গছজোপা নিজে নিজে সিফালে নাযায় নগ'লেও গছজোপাৰ ভিতৰতে এটা চলন হয় গছজোপা ক্ৰমান্বয়ে কি হৈ গৈ থাকে ডাঙৰ হৈ গৈ থাকে ফলটো ডাঙৰ হয় ফুল ডাঙৰ হয় ফুল ফলে সেইবিলাকলৈ কোৱা হয় চলন চলন মানে যে খোজকাঢ়ি গৈ থাকিব লাগিব এইটোৱে নহয় বা উৰি গৈ থাকিব লাগিব সেইটোকে চলন নকৰে এটা এতিয়া আমি বহি আছো তোমালোক বহি আছা তোমালোকৰো চলন হৈ আছে উখা লিখা লৈ আছো আমাৰ হাওঁ হাওঁ উঠা নমা কৰি আছে হয় ন সেইও চলন চলন মানে যাব লাগিব বুলি কোনো কথা নাই দুই নম্বৰ বংশ বৃদ্ধি জীৱই তাৰ নিচিনা জীৱৰ জন্ম দিব পাৰে জ্বৰ কথা হৈ নহয় এই বোৰ্ডখনত আৰু এখন এই বোৰ্ডখনে আৰু এখন বোৰ্ডৰ জন্ম দিব নোৱাৰে কিন্তু কুকুৰ এটা কুকুৰৰ পোৱালি এটা জন্ম দিব পাৰে জীৱৰ এই এটা লক্ষণ তিনি নম্বৰ চহন জীৱৰ চহন হয় এইবোৰ উশাহ নিশাহ লয় উশাহত অক্সিজেন টানি লয় আৰু অক্সিজেনৰ লগত গ্লুক'জ বুলি বস্তু এটা লগ লাগি শক্তি উৎপন্ন হয় জ্বৰত এইবিলাক প্ৰক্ৰিয়া নাই ঠিক এনেকৈ জীৱৰ অনেক প্ৰক্ৰিয়া আছে যেনে ৰেচন বুলি এটা প্ৰক্ৰিয়া আছে অলপ বেলেগ বস্তুবিলাক উলিয়াই দিয়া জীৱৰ অনেক প্ৰক্ৰিয়া আছে কিন্তু যিবিলাক প্ৰক্ৰিয়া কাৰ নাই জ্বৰ পদাৰ্থ নাই ক্লিয়াৰ জীৱৰ যিবিলাক প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াবিলাক তাৰমানে জ্বৰ পদাৰ্থ নাই যেনে চলন ইংৰাজীত মুভমেণ্ট বুলি কয় বংশ বৃদ্ধি ইংৰাজীত ৰিপ্ৰডাকশ্যন বুলি কয় এখন পাংখাই আৰু এখন পাংখাটো জন্ম দিব নোৱাৰে বুজি পাইছা এটা মোবাইলে আৰু এটা মোবাইল জন্ম দিব নোৱাৰে মোবাইল জ্বৰ পদাৰ্থ মোবাইলটো নিজে নিজে বৃদ্ধি নহয় চলন নহয় উদ্ভিদ এজোপাৰ যেনেকৈ চলন হয় ফুলটো ডাঙৰ হৈ যায় ফলটো ডাঙৰ হৈ যায় তেনেকৈ চলন নহয় গতিকে আমি আলোচনা কৰিম জীৱৰ বিষয়ে জীৱৰ দেহত চলি থকা চাৰিটা প্ৰক্ৰিয়াৰ বিষয়ে হিচাপত আলোচনা কৰা জীৱ বুলি কোৱাৰ লগে লগে উদ্ভিদবিলাকো কিন্তু জীৱত পৰে তোমালোকে নাভাবিবা উদ্ভিদবিলাক জড় পদাৰ্থ নেকি নহয় উদ্ভিদবিলাক জীৱ প্ৰাণীবিলাকো জীৱ মানুহ যেনেকৈ জীৱ গছ গছনিবিলাকো জীৱ গছ গছনিবিলাক জড় পদাৰ্থ বুলি ভাবিলে নহ'ব অৱশ্যে গছ একজোপা কাটি পেলাই কাঠ চাঠ বনাই খিৰিকী দৰ্জাত লগোৱাৰ পিছত সি এটা মোৰ জড় পদাৰ্থ হৈ যাব কাৰণ এডাল কাঠেতো সেনেকৈ কাঠ জন্ম দিব নোৱাৰে কাঠডালত তোৰ বৃদ্ধি নহয় বিকাশ নহয় বুজি পাইছা কাঠডালে অলাগে পদাৰ্থ ত্যাগ কৰিব সেইটো কি পদাৰ্থ হৈ যাব সি জ্বৰ মানুহ এজনৰ মৃত্যুৰ পিছত জ্বৰ পদাৰ্থ হৈ যায় মৃত্যুৰ পিছত মৃত্যুৰ লগে লগে মানুহ এজন জীৱৰ পৰা জ্বৰ হৈ যায় কাৰণ মানুহজনে একোৱে কৰিব নোৱাৰা হয় নহয় বংশ বৃদ্ধি কৰিব নোৱাৰে উশাহ নিশাহ ল'ব নোৱাৰে অদৰকাৰী বস্তু ত্যাগ কৰিব নোৱাৰে বুজি পাইছা জীৱ বুলি কোৱাৰ লগে লগে কেৱল প্ৰাণীয়ে নহয় উদ্ভিদ আৰু প্ৰাণী দুয়োটাকে কি বুলি কওঁ জীৱ বুলি কওঁ এই উদ্ভিদ আৰু প্ৰাণীৰ দেহত চলি থকা কিছুমান প্ৰক্ৰিয়া আমি এটা এটাকৈ আলোচনা কৰোঁ
উদ্ভিদ আৰু প্ৰাণী চলি থকা কিছুমান প্ৰক্ৰিয়া আমি এটা এটাকে ইয়াতে কি কৰিম আলোচনা কৰিম তোমালোকৰ কিতাপখন কোনে বনাইছে জানানে এনচিআৰটি জানানে নাম শুনিছা এনচিআৰটি বুলি কয় লিখা আছে কিতাপখনত এনচিআৰটি চাব পাৰা তোমালোকে একদম প্ৰথমতে চোৱা ইয়াত প্ৰস্তুতকৰণ পাইছানে ধাস না না এই অঁ পাইছা প্ৰস্তুতকৰণ বুলি লিখা আছে এইটো প্ৰথমত লিখা আছে কি বুলি কয় এন চি ই আৰ টি কিতাপখন কোনে বনাইছে এন চি ই আৰ টি আমাৰো তাৰমানে শুনা আমাৰো তাৰমানে উদ্ভিদ আৰু প্ৰাণী দুটাৰ লগে আমি কি বুলি কওঁ জীৱ এইফালে চাওঁ জীৱৰ তাৰমানে এই প্ৰক্ৰিয়াকেইটা চলি থাকে এন চি ই আৰ টি খালি ডাবল আৰ টি এইকেইটা প্ৰক্ৰিয়া এন চি আৰ টি তলৰ কিতাপখন বনোৱা যিটো সংস্থা গোটেই ভাৰতবৰ্ষৰ সেই সংস্থাৰ নাম হ'ল এন চি আৰ টি আৰু জীৱন প্ৰক্ৰিয়াকেইটাৰ নামো হ'ল এন চি আৰ টি এন মানে হ'ল নিউট্ৰিচন পৰিপুষ্টি চি মানে হ'ল কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন নিয়ন্ত্ৰণ আৰু সমন্বয় ই মানে হ'ল এক্সক্ৰিচন ৰেচন এটা আৰ মানে হ'ল ৰেচপিৰেচন শ্বসন এটা আৰ মানে হ'ল ৰিপ্ৰডাকশ্যন বংশ বৃদ্ধি আৰু টি মানে হ'ল ট্ৰেন্সপৰ্টেশ্যন পৰিবহণ এই ছয়টা প্ৰক্ৰিয়াৰ বিষয়ে আমি এই চেপ্টাৰত শিকিব নালাগে আমি চাৰিটা প্ৰক্ৰিয়াৰ বিষয়ে শিকিব লাগিব আৰু দুটা বেলেগ বেলেগ চেপ্টাৰ আছে এইটো চি মানে হ'ল কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন নিয়ন্ত্ৰণ আৰু সমন্বয় সেই এটা সুকীয়াকৈ অধ্যায় আছে মুঠতে জীৱন প্ৰক্ৰিয়া আমি শিকিব লাগিব কেইটা ছয়টা জীৱন প্ৰক্ৰিয়া শিকিব লাগিব ছয়টা ছয়টাৰ ভিতৰত চাৰিটা এটা অধ্যায়ত আছে আৰু বাকী দুটা এটা এটা অধ্যায় আছে মুঠতে কেইটা অধ্যায় হ'ব জীৱন প্ৰক্ৰিয়া তিনিটা অধ্যায় হ'ব প্ৰথম অধ্যায়ত কেইটা জীৱন প্ৰক্ৰিয়া আছে চাৰিটা তাৰপিছততো এটা তাৰপিছততো এটা মই জীৱন প্ৰক্ৰিয়াকেইটা কৈ গৈছোঁ এক নম্বৰ নিউট্ৰিচন নিউট্ৰিচন মানে হ'ল পৰিপুষ্টি হা এইটো কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন এইটো এটা বেলেগ সুকীয়া চেপ্টাৰত আছে এক্সক্ৰিচন ৰেচন এইটো আছে হা ৰিপ্ৰডাকশ্যন শ্বসন ৰেচপিৰেচন শ্বসন ৰিপ্ৰডাকশ্যন বংশ বৃদ্ধি এইটো বেলেগ চেপ্টাৰত আছে আৰু পৰিবহণ এই যে মই ৰাইট চিন দিছোঁ ৰাইট চিন দিয়া চেপ্টাৰ ৰাইট চিন দিয়া প্ৰক্ৰিয়াকেইটা এটা চেপ্টাৰত আছে কোনো চেপ্টাৰত আছে এইটো জীৱন প্ৰক্ৰিয়া আৰু এই যে মই ক্ৰছ চিন দিছোঁ এই দুটা বেলেগ বেলেগ চেপ্টাৰ নিয়ন্ত্ৰণ আৰু সমন্বয় আৰু বংশ বৃদ্ধি এই দুটা প্ৰক্ৰিয়া বাকীকেইটা প্ৰক্ৰিয়াৰ সমান গুৰুত্বপূৰ্ণ নহয় চাবলৈ গ'লে বাকীকেইটা প্ৰক্ৰিয়া যদি এটা নহয় জীৱ এটাৰ মৃত্যু হ'ব পাৰে কিন্তু ইয়াৰে যদি এটা নহয় জীৱটোৰ মৃত্যু নহয় যে বংশ বৃদ্ধি বংশ বৃদ্ধি নহ'ল বংশ বৃদ্ধি নহ'লে এটা জীৱ মৰি নাযায় এজোপা আম গছে আৰু একজোপা আম গছে জন্ম যদি নিদিয়ে সেইজোপা আম গছৰ একো লোকচান নহয় নতুন আম গছ নাপাব পাৰোঁ আমি কথাষাৰ বুজি পাইছা নে নাই এটা কুকুৰে যদি কুকুৰৰ পোৱালি জন্ম নিদিয়ে সেই কুকুৰটোৰ একো নহয় সেই কুকুৰটোৰ একো নহয় নে বুজিব না হয়তো পিছত ভৱিষ্যতে কি হ'ব এটা সময়ত কুকুৰ শেষ হৈ যাব পাৰে কুকুৰৰ প্ৰজাতি নোহোৱা হৈ যাব সেই কুকুৰটো নিৰ্দিষ্টকৈ কি নহয় কোনো ধৰণৰ অসুবিধা নহয় এই দুটা চেপ্টাৰ সেইকাৰণে সুকীয়াকৈ আছে এই দুটা চেপ্টাৰে তাৰমানে আমাক ডাইৰেক্ট প্ৰত্যক্ষভাৱে কোনো ধৰণৰ প্ৰভাৱ নেপেলায় গতিকে এই চাৰিটা প্ৰক্ৰিয়াৰ প্ৰথমতে আমি আলোচনা কৰিম চাৰিটা প্ৰক্ৰিয়া কি এন চি আৰ টিৰ ভিতৰত চাৰিটা প্ৰক্ৰিয়া কি এন ই আৰ টি এন মানে নিউট্ৰিচন ই মানে এক্সপ্ৰেচন মানে ৰেচন আৰ মানে হ'ল ৰেচপিৰেচন শ্বসন আৰু টি মানে কি ট্ৰেন্সপৰ্টেশ্যন প্ৰথম জীৱন প্ৰক্ৰিয়াটো হ'ল পৰিপুষ্টি জীৱন প্ৰক্ৰিয়া মানে কি যিবিলাক প্ৰক্ৰিয়াই জীৱ এটা জীয়াই ৰখাত সহায় কৰে সেয়ে জীৱন প্ৰক্ৰিয়া এনেকুৱা কিছুমান প্ৰক্ৰিয়া জীৱৰ দেহত চলি থাকে যিবিলাক জ্বৰৰ দেহত নচলে যেনে বৰ্ডখনৰ দেহত যি প্ৰক্ৰিয়াবিলাক তোমাৰ কলময় মুভমেণ্ট শ্বসন ৰেচম এনেকুৱা কিছুমান প্ৰক্ৰিয়া তাৰমানে জীৱৰ দেহত চলি থকাৰ সেই প্ৰক্ৰিয়াবিলাকে জীৱ এটা জীয়াই থকাৰ প্ৰমাণ কৰে
সেই প্রক্রিয়াবিলাক বন্ধ মানে জীৱৰ মৃত্যু বুজি পাইছা না সেই প্ৰক্ৰিয়া বন্ধ মানে জীৱৰ কি মৃত্যু সেয়ে জ্বৰ হৈ গ'ল বুজি পাইছা তেনেকৈ এটা প্ৰক্ৰিয়া হ'ল পৰিপুষ্টি পৰিপুষ্টি পরিপুষ্টি মানে জীব বলে কোয়ার লাগলে বারে বারে মন দিবা দেয় জীব বলে কোয়ার লাগলে মানে গছ গছনির কথা কৈছো কিন্তু জীব মানে কেবল প্রাণী নয় জীব মানে মানুষ গরু ছাগল বাঘ সিংহ নয় জীব মানে জলজ্ঞ জীব আহক জোপা জীব বর্গ জোপা জীব তামোল জোপাও জীব জীব বলে কোয়ার লাগলে মানুষ গরু ছাগলকে ধরি গছ গছনি বিলাকো কি বলে কয় জীব বলে কয় গতিকে পরিপুষ্টি মানে হল জীয় যি প্রক্রিয়ার খাদ্য কোষত জমা করে লাস্টত গিয়ে কোষত জমা হয় তাকে পরিপুষ্টি বলে কয় মানে তোমার একটা উদাহরণ দিয়ে বুঝাইছো চা ধর মানুষের খাদ্য প্রথমত মুখত গ্রহণ হয় মুখত খাদ্য কিছু সরু সরু হয় খাদ্য সরু সরু হওয়া পাচন বলে কয় পানীত যেতিয়া দ্রবীভূত হয় তেনেকুৱা হওক কি বুলি কয় পাচন মুখৰ পৰা খাদ্য পাকস্থলী হৈ ক্ষুদ্ৰান্তৰ বেৰত থকা ফিলাইবিলাকৰ মাজেদি ওলাই আহি তেজৰ সোঁতত মিলিত হয় তেজে সেইবিলাক কোষলৈ লৈ যায় কোষত গৈ পেলাই এই খাদ্যৰ উপাদানবিলাক কোষত গৈ জমা হয় এই গোটেই প্ৰক্ৰিয়াটোকে কোৱা হয় পৰিপুষ্টি পৰিপুষ্টি মানে পুষ্টিকাৰক দ্ৰব্য যিবিলাক দ্ৰব্য শরীরের কারণে উপকারী শরীরক লাগে শরীর নহলে নচলে সেইবিলাক তারমানে কোষত জমা হওয়াকে কি বলে কয় পরিপুষ্টি এটা একজোপা গছে উদ্ভিদ শেষত গৈ কোষলৈকে যায় মানুষের যেটা খাদ্য তুমি ভাত দালি তরকারি এইবিলাক খালা সেই খাদ্যটো গৈ গৈ শেষত কত জমা হয় কোষত জমা হয় কোষ লগাই ফলা হয় কোষ কি কোষ হল জীৱৰ মৌলিক গঠনৰ মৌলিক একক যেনে ইটাবিলাক লগলাগি এখন দেৱাল হয় দেৱাল লগলাগি এটা ঘৰ হয় ঠিক তেনেকৈ তাৰমানে কোষ লগলাগি কলা হয় কলা লগলাগি অংগ হয় অংগ লগলাগি এটা দেহ তৈয়াৰ হয় গতিকে কোষবিলাক আমি যদি এটা এটাকে উলিয়াই আনো জীৱৰ কোনো অস্তিত্ব নাথাকিব এখন এটা ঘৰৰ ইটাবিলাক যদি এটা এটাকে উলিয়াই উলিয়াই লৈ আহে ক'ত ইটাবিলাক উলিয়াই উলিয়াই অনাৰ পিছত ঘৰটোৰ কি থাকিব একো নাথাকে ঠিক তেনেকে কোষ ইটা লগলাগি যেনেকে ঘৰ কোষ লগলাগি তেনেকে এটা জীৱৰ দেহ তৈয়াৰ হয় এই কোষক লাগে শক্তি এই শক্তিটোৰ কাৰণে তাৰমানে মানুহে আৰু অন্যান্য উদ্ভিদে অন্যান্য প্ৰাণীয়ে এই শক্তিটোৰ কাৰণে খাদ্য গ্ৰহণ কৰে বুজি পাইছা নহ'লে আমি খাদ্য নাখালেও হয় আমি খাদ্য কিয় খাব লাগে সেই শক্তিটো আমাক লাগে শক্তি কাক লাগে শক্তি কোষক লাগে কোষবিলাকক লাগে কাৰণ কোষবিলাক লগলাগিহে আমি কোষবিলাক নাথাকিলে আমি আমি বুলি কি চিন আছে আমি বুলি কোনো বস্তুৱে নাথাকিব কোষবিলাক ল'ব লাগে গতিকে উদ্ভিদকো ঠিক তেনেকে শক্তি লাগে উদ্ভিদৰ কোষত মানে শক্তি জমা হয় সেই শক্তি দি উদ্ভিদজোপা মানে তোমাৰ জীয়াই থাকে আৰু অতিৰিক্ত যিখিনি শক্তি ধৰা এজোপা উদ্ভিদক যিমান শক্তি লাগে তাতকৈ সি বেছিকে তৈয়াৰ কৰিলে কিছু শক্তি সহজ হ'ল অতিরিক্ত শক্তিখিনি সি নিজৰ দেহত জমা কৰি ৰাখে পাতত ফল মূলত সেইখিনিকে আমি খাওঁ পাৰোঁ মানুহৰ অন্যান্য পানীখিনিয়ে খায় উদ্ভিদে শক্তি আহৰণ কৰিলে শক্তি আহৰণ কৰি উদ্ভিদে যিখিনি শক্তি ব্যৱহাৰ কৰিলে কৰিলে অতিৰিক্ত শক্তিখিনি আমাৰ কাৰণে সি ক'ৰবাত ক'ৰবাত জমা কৰি থৈ দিয়ে বুজি পাইছে না সেইখিনিকে খাই আমি জীয়াই যাওঁ সেইবিলাককে আমি খাওঁ তুমি আম এটা খালা আমৰ শক্তিখিনি উদ্ভিদক নালাগা শক্তিখিনি আমত জমা কৰি থৈ দিছে তুমি কল এটা খালা কলত শক্তিখিনি ক'ৰ পৰা আহে উদ্ভিদক নালাগা শক্তিখিনি কলত কি কৰি থৈ দিছে জমা কৰিছে কলত এতিয়া আমি প্ৰথমতে জানিব লাগিব পৰিপুষ্টি কি পৰিপুষ্টি হ'ল এনেকুৱা এটা জীৱন প্ৰক্ৰিয়া যাৰ সহায়েৰে যি প্ৰক্ৰিয়াৰ সহায়েৰে জীয় গ্রহণ করা খাদ্য কোষত সঞ্চিত হয় বুঝি পেছা কোষত জমা হয় লাস্টত গৈ পেলাই সকল শক্তি গৈ কোষত জমা হয় তাকে পরিপুষ্টি বুলি কয় পরিপুষ্টি দুই প্রকার স্বকোষীয় পরিপুষ্টি আর
어라고 비다 버리고스티. 버리고스티 두 프로가. 언니가 버리고스티 만에 부지게사. 지 프로크리아레. 지바이 그라한 거라 하드도. 고헛 헌지도 에컨데. 나가 아미고 버리고스티. 나온 서부히요. 아래 나온 버부히도 버리고스티. 서부히어 버리고스티 아니기 버러부히도 버리고스티 서부히어 버리고스티 마네 지 버리고스티 서부히어 버리고스티 마네 지 버리고스티 지어이 어조이고 보다르펄 보라 어조이고 보다르펄 보라 니저 핫도 니저 지도 핫도 핫도 굴고스 불리고 프로스트 끌려 이렇게 기 불리고 할 서부히어 보리구스티 이만 보내주시면 어제의 원활포기 근데 에스파 거세 걔네코에 아르구스티 꺼내 탈옥 황스레헌 물이가 탈옥 황스레헌 탈옥 아옥 방라 바칸 아옥 만에 보헐 বুঝিছাও আলোক মানে কি মানে আলো বুলি কয় আলোক মানে পোহৰ আলোক হজ আলোক আলোকৰ হৈতে পোহৰৰ লগত লগ লাগি সংশ্লেষণ মানে কোনো এটা বস্তু তৈয়াৰ কৰা বিশ্লেষণ মানে ভাঙি দিয়া মন দিবা এই অধ্যায়টো দুটা শব্দ বহুতকে ব্যৱহাৰ কৰা যাব সংশ্লেষণ আৰু বিশ্লেষণ বুঝিছাও প্ৰতিন বিশ্লেষি উৎসেষ মানে এনেকুৱা পাম কিছুমান কথা পিছত শিকাম মই প্ৰতিন বিশ্লেষি বা প্রোটিন বিশ্লেষণ প্রোটিন বিশ্লেষণ মানে প্রোটিন ভাঙি দিয়া সংশ্লেষণ মানে কি তৈয়ার করা বিশ্লেষণ মানে কি ভাঙি দিয়া গতিকে আলোক আলোকর হয়েছে পোহরত কোনোটা বস্তু খাদ্য তৈয়ার করা খাদ্য বনোয়া তাকে সংশ্লেষণ বলে তৈয়ার করা কামক সংশ্লেষণ বলে খাদ্য তৈয়ার করা গতিকে আলোক সংশ্লেষণ পোহরর উপস্থিতি পোহৰৰ উপস্থিতিত সূৰ্যৰ পোহৰ হ'ব লাগিব সূৰ্যৰ পোহৰৰ উপস্থিতিত সেউজীয়া উদ্ভিদবিলাকে নিজৰ আহাৰ নিজে তৈয়াৰ কৰে নিজৰ আহাৰ নিজে তৈয়াৰ কৰে স বুলি কয় স বুলিয় এতিয়া সূৰ্যৰ পোহৰটো সূৰ্যৰ পোহৰত জীৱ আছেনে নাই সূৰ্যৰ পোহৰত জীৱ আছেনে জীৱ নাই সূৰ্যৰ পোহৰত ৰ'দ যিটো আমি দেখা পাওঁ সূৰ্যৰ পোহৰ সেইটো জীৱ থকা বস্তু নে জীৱ নোহোৱা বস্তু জীৱ নাই গতিকে সূৰ্যৰ পোহৰটো অজৈৱ পদাৰ্থ এক নম্বৰ সূৰ্যৰ পোহৰ কি অজৈৱ দুই নম্বৰ কাৰ্বন ডাই অক্সাইড কাৰ্বন ডাই অক্সাইড কি পদাৰ্থ এইটো অজৈৱ কাৰ্বন ডাই অক্সাইড জীৱ নাই অজৈৱ পদাৰ্থ পানী অজৈৱ পদাৰ্থ য'ত জীৱ নাই এনেকুৱা অজৈৱ পদাৰ্থবিলাকৰ সহায়েৰে উদ্ভিদে নিজৰ খাদ্যটো তৈয়াৰ কৰি লয় উদ্ভিদে খাদ্য তৈয়াৰ কৰিবলৈ কোনো ধৰণৰ জীৱৰ দৰকাৰ নাই কিন্তু পৰবৰ্তীত যিবিলাক পৰিপুষ্টি সেই পৰিপুষ্টিত কিন্তু আন জীৱক খায় আন জীৱৰ পৰা শক্তি আৰম্ভ হয় উদ্ভিদে আন জীৱক খাতি নকৰে কি পদাৰ্থৰ পৰা শক্তি নিজে তৈয়াৰ কৰি লয় অজৈৱ অজৈৱ মানে বুজি পাইছা সূৰ্যৰ পোহৰ কাৰ্বন ডাই অক্সাইড পানী এইবিলাকৰ লগত লগ লাগি এইবিলাকৰ লগত লগ লাগি উদ্ভিদে নিজৰ আহাৰটো নিজে তৈয়াৰ কৰি লয় বেলেগ মানুহক গৰু ছাগলীক উদ্ভিদে আহাৰৰ কাৰণে সাঁচি নকৰে কোনো জীৱক মানে আহাৰৰ কাৰণে সাঁচি নকৰে উদ্ভিদে হয় ন অন্যহাতে প্ৰাণীয়ে উদ্ভিদক সদায় সাঁচি কৰে প্ৰাণীয়ে সদায় উদ্ভিদৰ ওপৰত নিৰ্ভৰ কৰে কোনোবা যদি কয় বোলে মই মাংস খাই দিয়ে নেকি ঠিক আছে কি হয় মাংস খাবি বোলে মুৰ্গী মাংস মুৰ্গীয়ে কি খায় আকৌ দানা খায় দানা ক'ৰ পৰা আহে উদ্ভিদৰ পৰা বোলে নহয় মই গৰু গাখীৰ খাই দিয়ে নেকি ঠিক আছে গাখীৰ খাই যিয়ে থাকো আপত্তি নাই গাখীৰ ক'ৰ পৰা আহিল গাই গৰুৰ পৰা গাই গৰুৱে কি খালে ঘাঁহ খালে ঘাঁহ উদ্ভিদ উদ্ভিদে তাৰমানে আমাৰ কাৰণে শক্তিটো জমা কৰি ৰাখে তাক লগা শক্তিখিনি সি ইউজ কৰে ব্যৱহাৰ কৰে নালাগাখিনি আমাক জমা কৰি ৰাখে আমি সেয়ে খাই যিয়ে থাকো ডাইৰেক্টলি বা ইনডাইৰেক্টলি বুজি পাইছা পৰবহিত পৰিপুষ্টি মানে আন জীৱৰ ওপৰত আন জীৱৰ ওপৰত নিৰ্ভৰ কৰি পুষ্টি আহৰণ কৰে আন জীৱৰ ওপৰত
অজয়বতা ধর্মত আরম্ভ করলে তা কি পরিবৃষ্টি বলি কয় স্বপুকীয় পরিবৃষ্টি বুঝি পেছা সূর্যর পোহরত যদি আমি খাদ্য খাব পারিলো হেঁতেন মানুষে মানুষে যদি সূর্যর পোহরত কার্বন ডাই অক্সাইডত যদি মানুষে নিজের খাদ্য নিজে তৈয়াৰ কৰি লব পাৰিলে হেঁতেন তেতিয়াহ'লে মানুহে আকৌ কি বুলি ক'লে হেঁতেন স্বপুকী বুলি ক'লে হেঁতেন কিন্তু মানুহেতো সূৰ্যৰ পোহৰ খাই জীয়াই থাকিব নোৱাৰে মানুহেতো কাৰ্বন ডাই অক্সাইড খাই জীয়াই থাকিব নোৱাৰে উদ্ভিদে কাৰ্বন ডাই অক্সাইড পানী সূৰ্যৰ পোহৰ এইবিলাকৰ দ্বাৰা নিজৰ আহাৰ নিজে প্ৰস্তুত কৰা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় শালক সংশ্লেষণ সংশ্লেষণ মানে তৈয়াৰ কৰা আৰু কৈছো মই বিশ্লেষণ মানে ভাঙি দিয়া সংশ্লেষণ মানে তৈয়াৰ কৰা গতিকে সূৰ্যৰ পোহৰত উদ্ভিদে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিলে বিশেষকে সেউজীয়া উদ্ভিদবিলাক উদ্ভিদ হলে যে কোনোবা স্বপোষীয় হ'ব সেইটো নহয় কিছুমান এনেকুৱা উদ্ভিদ আছে যিবিলাক স্বপোষী নহয় যেনে তোমালোকে পাইছিলা ক্লাছ এইটত কলচী উদ্ভিদ যে আম পোক পতংগ খায় সেইটো কিন্তু পৰোপোষিত পৰিপুষ্টি হ'ব স্বপোষীয় পৰিপুষ্টি বুজি পাইছে নে নাই অজৈৱ পদাৰ্থৰ পৰা নিজৰ আহাৰটো সংশ্লেষণ কৰে তাতে কি পৰিপুষ্টি বুলি কয় স্বপোষীয় পৰিপুষ্টি স্বপোষীয় পৰিপুষ্টি যিবিলাক জীৱই কৰে সেই জীৱবিলাকক কোৱা হয় স্বপোষী জীৱ যেনে সেউজীয়া উদ্ভিদবোৰ স্বপোষী সেউজীয়া উদ্ভিদবোৰ স্বপোষী সেউজীয়া উদ্ভিদবোৰ কি স্বপোষী স্বপোষী সেউজীয়া স্বপোষী মানে একো নাই যিবিলাক জীৱই স্বপোষীয় পৰিপুষ্টি দি জীয়াই থাকে সেইবিলাক জীৱক কি বুলি কয় স্বপোষী যিবিলাক জীৱই পৰপোষিত পৰিপুষ্টিৰে জীয়াই থাকে এইবিলাক জীৱক কয় পৰপোষী আমি পৰপোষী বুজি পাইছা নে নুবুজি পোৱা নাই স্বপোষী মানে কি আৰু স্বপোষীয় পৰিপুষ্টি মানে কি একে কথা একে কথা স্বপোষীয় পৰিপুষ্টি মানে এটা প্ৰক্ৰিয়া আৰু স্বপোষী মানে যিয়ে এই কামটো কৰে বুজি পাইছা এতিয়া স্বপোষীয় পৰিপুষ্টি কোনে কৰে বুলি ক'লো মানুহক মই সেউজীয়া সেউজীয়া উদ্ভিদে সেউজীয়া উদ্ভিদে কি কৰে স্বপোষীয় পৰিপুষ্টি কৰে সেইকাৰণে সেউজীয়া উদ্ভিদক কি উদ্ভিদ বুলি কয় সেউজীয়া উদ্ভিদক কি বুলি কয় স্বপোষী কিয় স্বপোষী বুলি কয় ইহঁতে নিজৰ খাদ্য নিজে কি কৰি লয় তৈয়াৰ কৰি লয় কি পদাৰ্থৰ পৰা তৈয়াৰ কৰি লয় অজৈৱ পদাৰ্থৰ পৰা অজৈৱ পদাৰ্থ কোনবিলাক সূৰ্যৰ পোহৰ কাৰ্বন ডাই অক্সাইড পানী এইবিলাকৰ সহায়ত আমাৰ মানুহে খাদ্যটো সিজাইহে খায় সিজাই খায় নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি ল'ব নোৱাৰে সিজাবলৈ যিকোনো আমি আকৌ কিবা জীৱকে সিজাব লাগিব তুমি ভাবাচোন নহয় কোনোবা যদি কয় ৰাতিপুৱা বিস্কুট খাই আহিছোঁ বাছ সিও এক প্ৰকাৰ জীৱই বিস্কুট বনাইছে ময়দা চেনি হয় নহয় ময়দা উদ্ভিদ চেনি উদ্ভিদ জীৱয়ে হ'ল গতিকে আমি তাৰমানে মুঠতে আন জীৱৰ ওপৰত নিৰ্ভৰ কৰে পৰপোষিত পৰিপুষ্টিৰ প্ৰাণীবিলাকে বুজি পাইছা তোমালোকক মই আজি স্বপোষী পৰিপুষ্টিৰ বিষয়ে স্বপোষীয় পৰিপুষ্টিৰ বিষয়ে শিকাম স্বপোষীয় পৰিপুষ্টি কাৰ কোৱাচোন সেউজীয়া উদ্ভিদবিলাকে স্বপোষীয় পৰিপুষ্টি মানে কি সেউজীয়া উদ্ভিদবিলাকে আন অজৈৱ পদাৰ্থৰ ওপৰত নিৰ্ভৰ কৰি নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিলে এই প্ৰক্ৰিয়াটো কি বুলি কয় শালক সংশ্লেষণ আলোক মানে পোহৰ শালক মানে পোহৰৰ সৈতে স আলোক বিয়া চিঠিত লিখা থাকে সপৰিয়ালে নিমন্ত্ৰণ জনালো সপৰিয়ালে সপৰিয়ালে মানে কি তোমাৰ পৰিয়ালটো লৈ আহিবা অকলে নাহিবা গিফ্ট নামচা আহিবা বুজি পাইছা পৰিয়াল আহিলে তুমি গিফ্ট নাম হ'ব লাগিব সপৰিয়ালে সপৰিয়াল মানে কি পৰিয়াল সহ শালক শালক মানে কি আলোক লৈ পোহৰ লৈ আলোক মানে হ'ল পোহৰ শালক সংশ্লেষণ সংশ্লেষণ মানে কোনো এটা বস্তু তৈয়াৰ কৰা কি কৈছো বুজি পাইছা বিশ্লেষণ মানে কোনো এটা বস্তু কি কৰা ভাঙি দিয়া সংশ্লেষণ মানে কি কৰা তৈয়াৰ কৰা গতিকে সেউজীয়া উদ্ভিদবিলাকৰ শালক সংশ্লেষণ প্ৰক্ৰিয়াৰে তেওঁলোক সিহঁতে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে আৰু এই প্ৰক্ৰিয়াটোৱে কোৱা হয় স্বপোষীয় পৰিপুষ্টি এতিয়া উদ্ভিদবিলাকৰ সকলো উদ্ভিদৰে স্বপোষীয় পৰিপুষ্টি নহয় কেৱল কোনবিলাক উদ্ভিদৰ হয়
Χερουζιά του Βίβλου από Σόβουτιο Πολιτουσκή. Λέα, γοσόρ πάτε εχίλα, αμή ζημάν τα μάνε χωρό μου λίβαβο, γοσόρ πάτε εχίλα ημάν χωρό μου λίβαβο. Χαρανότε ουσβίδωρ γοσόρ πάτε εχίλα αχάρ προστούτ κόρε ζωδίου. Κουμόλια κάντο, χεουζιά κουμόλια κάντο μιλάτο αχάρ προστούτ κόρε. Κόμμε σίγουρο. Αχάρ μάνε χωρ γλουκόζ. R মানে কি গ্লুকোজ C6H12O6 এটা হল গ্লুকোজৰ সংকল C6H12O6 কাৰ্বন ছয়টা পৰমাণু হাইড্ৰোজেন 12টা অক্সিজেন ছয়টা দিলে গ্লুকোজ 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 পাব খাদ্য মানে গ্লুকোজ ইয়াৰ মই আৰু খাদ্য বুলি নহয় কি বুলি কম গ্লুকোজ কাৰ্বন যিখিনি অতিৰিক্ত গ্লুকোজ সেইখিনি উদ্ভিদে আমাৰ কাৰণে আকৌ জমা কৰি নাই কত পাতত ফলমূলত আমাৰ কাৰণে জমা কৰিব অতিৰিক্ত কিমানখিনি অতিৰিক্ত গ্লুকোজ খিনি তাক লগাখিনি খৰচ কৰিব নলগাখিনি আমাৰ কাৰণে জমা কৰি ৰাখে তাকে বোলা হয় চেতসাৰ স্টাৰ্চ দিলে ইংৰাজী কি বুলি কয় চেতসাৰ বুলি চেতসাৰ স্টাৰ্চ এই গ্লুকোজ চেতসাৰ এইবিলাকক একেনে কোৱা হয় কাৰ্বহাইড্ৰেট কাৰ্বহাইড্ৰেট বুলি কয় কাৰ্বহাইড্ৰেট হা খাদ্যত সাধাৰণতে পৰবুষীয় পৰিপুষ্টিৰ কথা কৈছো মই খাদ্যত সাধাৰণতে ছয়টা উপাদান থাকিব লাগে ছয়টা উপাদান থাকিব লাগে কেইটা উপাদান থাকিব লাগে ছয়টা এক নম্বৰ কাৰ্বহাইড্ৰেট দুই নম্বৰ স্নেহ পদাৰ্থ তিনি নম্বৰ প্ৰটিন ভিটামিন খনিজ লৱণ পানী এইবিলাক এই দুটাই এই দুটাই কাৰ্বহাইড্ৰেট আৰু স্নেহ পদাৰ্থই শক্তিৰ যোগান কৰে শক্তি দিয়ে এইফালে সিফাল কৰিব লাগিল কাজিয়া কৰিব লাগিল তৰাতৰি কৰিব লাগিল শুব লাগিল খাব লাগিল পঢ়িব নালাগিল হা এইটো বস্তুবিলাক কাৰ্বহাইড্ৰেটে শক্তি দিয়ে স্নেহ পদাৰ্থই শক্তি দিয়ে আৰু বাকীকেইটাই এই প্ৰটিন ভিটামিন খনিজ লৱণ এই তিনিটাই আমাৰ শৰীৰবিলাক গঠন কৰে যেনে হাড়বিলাক তৈয়াৰ কৰে তেজ তৈয়াৰ কৰে ছাল তৈয়াৰ কৰে কোষবিলাক তৈয়াৰ কৰে কোষৰ বৃদ্ধি কৰে বিকাশ কৰে ইহঁতে শক্তি দিয়ে সেইবিলাক কাম কৰি থাকে বুজি পাইছে না দাদা আমি শকতাবত হৈ গৈ আছোঁ না আমি অসবাস হৈ গৈ আছোঁ না তোমাৰ অসবাস হৈ গৈ আছে না অসবাস হ'লে তোমাৰ হাড়ৰ কি হ'ব লাগিব আমাৰ দীঘল হ'ব লাগিব নহ'লে কচোন বাৰু কোনে দীঘল কৰিব এইকেইটা দীঘল কৰে প্ৰটিন ভিটামিন ইহঁতে শৰীৰটো গঠন কৰে কোষবিলাক বিভাজন কৰে বুজি পাইছানে যেনে ধৰা তোমাৰ খনিজ পদাৰ্থৰ নাম কৰোঁ তোমালোকক মই আইৰণ আইৰণে তেজ গঠন কৰাত সহায় কৰে আইৰণে কি গঠন কৰাত সহায় কৰে তেজ গঠন কৰাত সহায় কৰে আইৰণ টেবলেট সেইকাৰণে আজিকালি বিদ্যালয়বিলাকতো দিয়া হয় আইৰণ টেবলেট এইটো খনিজ পদাৰ্থ কেলছিয়াম কেলছিয়ামে আমাৰ হাড় গঠন কৰে গাখীৰত থকা কেলছিয়াম সেইটো খনিজ পদাৰ্থ গতিকে এইবিলাকে তাৰমানে আমাৰ শৰীৰটো গঠন কৰে আৰু পানীত সকলোবিলাক বস্তু সুন্দৰকৈ ধৰি উদ্ধ কৰে নৰম শৰীৰে গ্ৰহণ কৰিব নোৱাৰে এই ছয়টা উপাদান আমাৰ শৰীৰৰ খুব দৰকাৰ বুজিলে হা ছয়টা উপাদানৰ এই উদ্ভিদকো দৰকাৰ এইবিলাক উদ্ভিদে এইবিলাক বস্তু পানী চানি এইবিলাক চব দৰকাৰ উদ্ভিদক এই ছয়টাই দৰকাৰ এনে উদ্ভিদে এই গ্লুকোজটো আৰু চেতসাৰ দুটা মিলে কাৰ্বহাইড্ৰেটটো উদ্ভিদে নিজে প্ৰস্তুত কৰিব কোমলীয়া কাণ্ড বিলাকে এই গ্লুকোজটো নিজৰ গ্লুকোজ নিজে কি কৰিল তৈয়াৰ কৰিল কোনে কৰে তৈয়াৰ উদ্ভিদৰ সেউজীয়া পাতে কেনেকৈ কৰে পাত আমি যিমান সহজ বুলি ভাবিছো পাত এখিলা ইমান সহজ বস্তু নহয় মই এতিয়া পাতৰ অলপমান অংশ অলপমান এইখিনি অংশ মই এতিয়া বেলেগকৈ আঁকিম ঠিক আছে পাতৰ এইখিনি অংশ বেলেগকৈ আঁকিম পাতৰ তাৰমানে কি হয় জানানে ওপৰৰ এটা তৰপ থাকে পাতখিলা তলত তৰপ থাকে এটা কিউটিকল বুলি কয় পাতখিলা এইখিনি ওপৰত তৰপ থাকে তলত তৰপ থাকে যাতে ভিতৰৰ পানী চানীবিলাক
তৎক্ষণাৎ ওলাই যাব নোৱাৰে বাহিৰৰ পৰা যাতে শত্ৰুৱে আক্ৰমণ কৰিব নোৱাৰে পোক পতংগ যাতে নষ্ট কৰিব নোৱাৰে পাতখিলা কিমান সহজ সৰল বুলি ভাবিছে আমি সিমান সহজ সৰল নহয় খুব জটিল পাতখিলা তাৰ গঠনটো খুব জটিল বুজিবা ওপৰত তৰপ থাকে কিউটিকল বুলি কয় তলত তৰপ থাকে কি বুলি কয় তাক কিউটিকল বুজিবা স্যার তৰপ থকাৰ কাৰণে ভিতৰৰ পানী চানিবিলাক তৎক্ষণাত কি কৰিব নোৱাৰে বাহিৰলৈ ওলাই যাব নোৱাৰে ঠিক আছে মাজত কিছুমান মেছোফিল বুলি বস্তু থাকে মেছোফিল এনেকৈ কিছুমান কোষ থাকে কোষ এই কোষবিলাক কোৱা হয় মেছোফিল এই কোষবিলাক কি বুলি কয় মেছোফিল বা গোছ কোষ বুলি কয় গোছ কোষ বুলি কয় তোমালোকে ক্লাছ নাইনত কোষত কি কি বস্তু থাকে অংগ থাকে তোমাৰ জানানে কোষত কোষাংগ বুলি কয় কি কি থাকে জানানে মনুষ্য এটা কোষত কি কি থাকে কোষৰ ভিতৰত কোষ কেন্দ্ৰ নাম্বাৰ ওৱান কোষ কেন্দ্ৰ কোষ প্ৰৰস আৰু কোষ বেৰ কোষাৱৰণ মাইটোকণ্ড্ৰিয়া হয় ন ইয়াৰ উপৰিও এই এইবিলাক কোষ কোষৰে তোমালোকে কোৱাবিলাক আছে তোমালোকে যিবিলাক কলা যে কোষ কেন্দ্ৰ কোষাৱৰণ কোষ বেৰ কোষ প্ৰৰস এইবিলাক আছে তাৰ উপৰিও আৰু এটা বস্তু থাকে এই পাতৰ কোষবিলাকত সেইটো কয় ক্লোৰোপ্লাষ্ট ক্লোৰোপ্লাষ্ট কি বুলি কয়টো ক্লোৰোপ্লাষ্ট এটা এক্সট্ৰা থাকে তোমালোকে যিকেইটা কথা সেইকেইটা আছে তাৰমানে নে বুজিব নালাগে এইবিলাক কোষ হে এতিয়া পাতৰ মই এইখিনি আঁকিছোঁ তাৰমানে এইখিনি পূৰা জুম কৰি আঁকিছোঁ জুম জুম জানো নহয় স্মাৰ্টফোনত এইখিনি পূৰা জুম কৰিছোঁ দি বেলেগকৈ আঁকিছোঁ সিহঁতে কি কয় কিউটিকল কিউটিকল এই কোষবিলাক মই গছ কোষ এইবিলাক কোষেই নৰ্মেল কোষ খালি এটা এক্সট্ৰা থাকে পাতৰ কোষবিলাকত সেইটো আমি কি বুলি কওঁ কি বুলি কওঁ ক্লোৰোপ্লাষ্ট ক্লোৰোপ্লাষ্ট ঠিক আছে ক্লোৰোপ্লাষ্টত এটা ক্লোৰোফিল বুলি পত্ৰহৰিত বা হৰিত কণা এটা সৰু সৰু কণিকা কিছুমান থাকে পিগমেণ্ট বুলি কয় ইংৰাজীত পিগমেণ্ট হৰিত মানে হৰি হৰিত মানে তোমাৰ এইটো শব্দটো সেউজীয়া বুজায় হৰিত শব্দটোৱে আমাৰ যে কয় হিন্দুস্তান হৰা ভৰা হয় নহয় এইটো হৰা ভৰা মানে কি সেউজীয়া সেউজীয়া এইটো হৰিত শব্দ সেউজীয়া পত্ৰ হৰিত এটা সেউজীয়া হৰিত কণা একে কথা পত্ৰ হৰিত বা হৰিত এনেকৈ কয় ক্লোৰোফিল ক্লোৰোফিল থাকে ক্লোৰোপ্লাষ্টত ক্লোৰোপ্লাষ্টত থাকে পাতৰ কোষবিলাকত গছ কোষ ইংৰাজীত কয় মেছোফিল এই গছ কোষবিলাকত ক্লোৰোপ্লাষ্ট থাকে ক্লোৰোপ্লাষ্টত পত্ৰ হৰিত থাকে এই পত্ৰ হৰিত উদ্ভিদৰ খাদ্য সংশ্লেষণ কৰিবৰ বাবে আটাইতকৈ ডাঙৰ ভূমিকা লোৱা যিবিলাক উপাদান আছে নাম্বাৰ ওৱান পত্ৰ হৰিত নাম্বাৰ টু সূৰ্যৰ পোহৰ সূৰ্যৰ পোহৰ হ'ব লাগিব গছৰ পোহৰত খাদ্য প্ৰস্তুত নহয় পত্ৰ হৰিতে সূৰ্যৰ পোহৰত এই পত্ৰ হৰিত আৰু সূৰ্যৰ পোহৰৰ উপস্থিতিত মন দিবা পত্ৰ হৰিত আৰু সূৰ্যৰ পোহৰৰ উপস্থিতিত সূৰ্যৰ পোহৰ ছানলাইট সূৰ্যৰ পোহৰৰ উপস্থিতিত এই দুটা উপস্থিতিত উদ্ভিদে কাৰ্বন ডাই অক্সাইড আৰু পানীৰ লগ লগাই গ্লুক'জ তৈয়াৰ কৰে গ্লুক'জ কি কি লগ লগায় কাৰ্বন ডাই অক্সাইড আৰু কি লগ লগায় পানী লগ লগাই গ্লুক'জ তৈয়াৰ কৰে মন দিয়া কাৰ্বন ডাই অক্সাইড চি অ' টু কাৰ্বন ডাই অক্সাইড পানী এই দুটা লগ লাগি পেলাই গ্লুক'জ কেতিয়াও তৈয়াৰ নহয় যদি পত্ৰ হৰিত আৰু সূৰ্যৰ পোহৰ নাথাকে কি কৈ আছো বুজি পাইছা যদি পত্ৰ হৰিত আৰু সূৰ্যৰ পোহৰ নাথাকে
এইটা লগ লাগি পেলাই কেতিয়াও কি নহয় গ্লুকোজ তৈয়াৰ হয় গ্লুকোজ মানে উদ্ভিদৰ খাদ্য সেই গ্লুকোজ মানুহৰো খাদ্য অলপ পিছত যিখিনি উদ্ভিদক লাগে সেইখিনি খৰচ কৰাৰ পিছত বাকীখিনি আকৌ মানুহৰ খাদ্য বাকী যিখিনি বেছিকৈ সি সংশ্লেষণ কৰে বেছিকৈ তৈয়াৰ কৰে বেছিকৈ তৈয়াৰ কৰি লগাখিনি ব্যৱহাৰ কৰিলে তাৰ কাৰণে নালাগাখিনি কি কৰে আকৌ পাতত ফুলত কাণ্ডত ফলত এইবিলাকত কি সঞ্চয় কৰে জমা কৰে আমি সেইবিলাক খাওঁ বান্ধাকবিৰ আমি পাত নাখাওঁ আমি বান্ধাকবিৰ কি খাওঁ কোৱা চলো আৰু সেই পাতত জমা কৰিলে ধান এটা ফল হয় নহয় ধান ফল হয় নহয় ধানত জমা কৰি থৈ দিলে ধান গছজোপাই ধান গছজোপাই সূৰ্যৰ পোহৰত পত্ৰহৰিতৰ উপস্থিতিত সূৰ্যৰ পোহৰৰ উপস্থিতিত ধান গছে খাদ্য প্ৰস্তুত গ্লুকোজ প্ৰস্তুত কৰিলে কিছু গ্লুকোজ সি খৰচ কৰিলে সি যে বাঢ়ি আহিব শিপা তল ফালে যাব কাণ্ড ওপৰ ফালে আহিব পাতবিলাক দীঘল হ'ব এইবিলাকত খৰচ কৰিলে আৰু যিখিনিয়ে খৰচ কৰি উঠি ৰৈ গ'ল সেইখিনি ধানবিলাকত জমা কৰি দিলে নে কি কৈছো বুজিবা ধানত জমা ধান হিচাপে জমা হৈ গ'ল ধানৰ পৰা চাউল চাউলৰ ভাত হ'লে ভাত খালো মানে মিছাটো ভাল খালো নে কি কৈছো বুজিবা উদ্ভিদে অতিরিক্ত গ্লুকোজ খিনি আকো জমা করে এটা গ্লুকোজ প্রস্তুত হয় কেনে গ্লুকোজ প্রস্তুত হবলৈ কার্বন ডাই অক্সাইড আর পানি লাগিব কিন্তু ইহঁতুন কি উপস্থিতি পত্র হরি আর সূর্যর পোহর ইহঁতুর উপস্থিতি কার্বন ডাই অক্সাইড আর পানি লগ লাগি কি তৈয়ার হয় গ্লুকোজ আর অক্সিজেন গ্লুকোজ আর অক্সিজেন তৈয়ার ক্লিয়ার বুঝি পাইছা না তো এটা কার্বন ডাই অক্সাইড পাব ক'ত পানি পাব ক'ত সূর্যর পোহর বুঝিবা না ক'ত পাব বাইরত পাব ইয়াত সূর্যর পোহর ক'ত পাব রুমটো সূর্যর পোহর নপরা ঠাইত উদ্ভিদ নগজে হ্যাঁ সূর্যর পোহর পড়বই লাগিব না বুঝিব না ডাইরেক্ট নিয়োগ ইন্টারেক্ট লাগবে সূর্যর পোহর পড়বই লাগিব গতিকে সূর্যর পোহর ক'ত পৰা পাব সূর্যর পৰা পাব পত্রহিত ক'ত পৰা পাই তোমাক কৈ দিছো পত্রহিত ক'ত পাই কোষত পায় ক্লোরোপ্লাস্টত পায় ক্লোরোপ্লাস্ট কোর আছে পাতর পাতর কোষবিলাকত তোমালোকে কোয়া যেবিলাক কোষাঙ্গ সেই কোষাঙ্গ বিলাকৰ উপৰিও মই এটা যোগ কৰি দিলো সেইটোৱে হ'ল ক্লোরোপ্লাস্ট তোমালোকে কোৱা সেইবিলাক আছে সেইবিলাক বস্তু আছে নে বুজিব নালাগে তাৰ এক্সট্ৰা এটা আছে যাৰ নাম কি ক্লোরোপ্লাস্ট ক্লোরোপ্লাস্টত কি থাকে পত্ৰহৰিত এইবিলাক কেনেকৈ পালো গম পাইছানে নাই কোৱা হ'লো প্ৰথমতে পত্ৰহৰিত বুজিব পাতো গম পাইছানে নাই পত্ৰহৰিত ক'ত পাব গম পাইছানে নাই পত্ৰহৰিত পাততে আছে সূৰ্যৰ পোহৰটো গম পাবই লাগে দেখোন কেনেকৈ পাব ৰ'দত থ'ব লাগিব আৰু ছায়াত থৈ দিলে তোৰ উদ্ভিদ দেৰি নহয় ইয়াতে যদি ৰুমটোৰ ভিতৰত যদি তুমি তাপত এটা পুলি থৈ দিয়া কেইজনেই মৰি যাব বুজি পাইছা আৰু গতিকে সূৰ্যৰ পোহৰ ক'ৰ পৰা পাব সূৰ্যৰ পৰা পাব পত্ৰহৰিত ক'ৰ পৰা পাব পাতত নিজৰ আছেই তাত এতিয়া প্ৰয়োজন হ'ব তাক কি কি কৈছোঁ কোৱাচোন বাৰু গ্লুকোজ প্রস্তুত কৰিবলৈ এই দুটা বস্তু তার লগত আছে দেখুন সূর্যর পোহর সূর্যর পৰা পাব পত্র হরি তার লগতে আছে পাতল আর কি কি লাগিব এতিয়া পানি আর কি লাগিব কার্বন ডাই অক্সাইড পানি লাগিব বুঝি পাইছা না কার্বন ডাই অক্সাইড আর কি লাগিব পানি এটা সমস্যাটো হল পানি আর কার্বন ডাই অক্সাইড কত পাব এইটোই কথা বাকি কিটা কত পাব বুঝি পাইছা না এতিয়া নাই যদি নাই বুলি কৈছে বুঝি পোৱা নাই বাকি কিটা কত পাব বাকি কিটা বুঝি পাইছা না কত পাব বাকি আর কেইটা বস্তু লাগে দুটা কি কি পত্ৰহৰিত সূৰ্যৰ পোহৰ বুজি পোৱা নাই ক'ত পাবা পত্ৰহৰিত পাততে আছে হ্যাঁ ক'ত আছে সেইটো বুজাই দিলো ধুনীয়াকে আমাৰ পত্ৰহৰিত নাই আমাৰ কোষত ক্লোরোপ্লাস্ট নাই হ্যাঁ আমাৰ আমাৰ শৰীৰত পত্ৰহৰিত নাই ঠিক আছে বুজি পাইছা এটা প্ৰব্লেমটো ক'ত কিন্তু কি কি লাগিব এতিয়া পানী আৰু কাৰ্বন ডাই অক্সাইড লাগিব পানীৰ কাৰণে পানীটো ক'ত পায় প্ৰথমতে সেইটো তোমালোকক বুজাই লওঁ গছৰ শিপাই মাটিত পৰা পানী সংগ্ৰহ কৰে মাটিৰ পৰা তোমালোকে জানা পানী য'ত বেছি থাকে সদায় পানী বেছি থকাৰ পৰা কম থাকলৈ আহে ওপৰৰ পৰা তললৈ আহে পানী যেতিয়া মাটিৰ চপৰাবিলাকৰ ফাটে ফাটে যেতিয়া মাটিৰ চপৰাবিলাকৰ ফাটে ফাটে উদ্ভিদৰ শিপাবিলাক সোমাই সোমাই যাব
우리는 힙합이라면 비틀은 빤이 나타내 아로 소포라밀라면 빤이 나타내 해결은 빤이 뒤에 한다 빤이 빠뜨는 뒤에 빤이 우리를 구리 뒤에 빤이 두 무시고 빤이 해결은 우리 떡어제 빤이 두 무시고 내 소포라밀라면 빤이 두 도이래 기대 소포라밀라면 빤이 도이래 기대 빤이 두 디버 버러분을 빤이 헉 마 정어행성을 빤이 헉 빤이 두 띠암 미랭수밭 디버 이거래 빤이 힘이 이 소파라밀라가 이거래 빤이 힘이 도일하네 자본이 뒤에 돌아오고 내 무지고 나와도 도일하네 도일하는 미소 제때야 다 사패판에 끼 흠마이 잡어 우리 믿어 힙합이라 흠마이 잡어 빤이 너 믿어 힙합이라 흠마이 잡어 빤이 뒤에 다 써 소파라밀라가 무지고 하나? 소파라밀라가 빤이 했어 꼴 빤이 모로군을 빤이 너는힘선을 빤이 주미디아 빤이 모이디아 빤이 이블락 소파라밀라가 다 써 빤이 했어 믿기 나와도 이라 빤이 버티면서 빤이 꽃나이 힙합나이 빤이 허나이 보이자라는 잡고서는 에이 힙합이라 걸마서 어헝고 호루호루 빈다라대 신드러라대 이앗 빤이에세 이앗 빤이나이 빤이에세 빤이나이 이앗 마제디 빤이 뜨대 에이 호루호루 빈다라대 빤이한테 프로벳 거래 힙합 프로벳 거래 빤이한테 무지면서 무지에는 힙합이 믿어라 끼나이 빤이나이 서방이라고 끼에세 빤이에세 헤 빤이죠 그때 흠마이자 এই কামটো কোৱা হয় আশ্ৰিতি এই কামটো কোৱা হয় অসমোসিস আশ্ৰিতি পানত সিপাই কৰে কি না জাইলেম বুলি এবিধ নলিকাৰ মাজেদি সিপাই এইবিলাক পানী সিপাই সংগ্ৰহ কৰা পানী মাটিৰ পৰা সংগ্ৰহ কৰা পানী মাটিৰ পৰা সংগ্ৰহ কৰিব লাগিব মাটিত বাইৰে বেলেগত উদ্ভিদ নগজে ইয়াত পকাত উদ্ভিদ নগজে মাটিৰ পৰা তাৰমানে সংগ্ৰহ কৰা পানীখিনি জাইলেম বুলি এবিধ বিশেষ পৰিবহণ নলিকাৰ মাজেৰে পাতলৈ পঠিয়াই বুজি পাইছা নাজ নে বুজি পোৱা নাই এইটো কোৱা হয় ৰসাৰোহণ বুলি কয় ৰসাৰোহণ ৰস আৰোহণ কি বুলি কয় এইটোক ৰস আৰোহণ ৰসাৰোহণ ৰসটো ওপৰলৈ উঠি গ'ল পানী উঠি গ'ল ওপৰলৈ পানী উঠি গ'ল ওপৰলৈ বুজি পালা নাজ এতিয়া পানীখিনি কি কৰে এই যে মই ক'লো কিউটিকল বুলি সিহঁতে আৰু ওলাই যাব নিদিয়ে পানীখিনি পানীখিনি পাতটোৰ মাজত থাকি যায় তোমালোকৰ মাজত তোমাৰ জানে বেগটোৱে কিতাপখিনি ওলাই যাব দিয়া নাই ঠিক তেনেদৰে পাতৰ তৰপকেইটাই কি ওলাই যাব নিদিয়ে পানীখিনি ওলাই যাব নিদিয়ে পানী ক'ৰ পৰা আহিল কেনেকে পাত পালেগৈ বুজি পেলাই নাই হা চপৰাবিলাকত থকা পানী আশ্ৰিতি প্ৰক্ৰিয়াৰে ক'ত প্ৰৱেশ কৰে শিপাত জাইলেম নামৰ নলিকাইদি পানী ক'লৈ গুচি যায় পাতলৈ বুজি পালা পানী পাতলৈ গুচি যায় পাতত থকা কিউটিকল নামৰ তৰপ দুটাই পানীক বাহিৰলৈ ওলাই যাবলৈ তৎক্ষণাত নিদিয়ে পানী ক'ত পালা বুজি পালা সূৰ্যৰ পোহৰ বুজি পালা তাৰপিছত পত্ৰহৰিত বুজি পালা এইকেইটা বস্তু বুজি পালা এতিয়া তিনিটা আৰু আৰু কোনটো বস্তু লাগিব আমাৰ এতিয়া কাৰ্বন ডাই অক্সাইড বায়ুমণ্ডলৰ পৰা পায় পৰিৱেশৰ পৰা পায় এই উদ্ভিদজোপাৰ পাতখিলাত সৰু সৰু কিছুমান সৰু সৰু কিছুমান বিন্ধা থাকে একদম সৰু সৰু কিছুমান বিন্ধা থাকে এইবিলাক অসমীয়াত কোৱা হয় পত্ৰৰন্ধ্ৰ ইংৰাজীত কোৱা হয় স্তমা এটা বিন্ধাত স্তমা বুলি কয় প্লুৰেল নাম্বাৰ ছিংগুলাৰ নাম্বাৰ জানা সিঙ্গুলার নাম্বার প্লুরাল নাম্বার বয় বয় প্লুরাল নাম্বার কি বয়স বুঝি বুঝা না তো বয় প্লুরাল নাম্বার বয়স ঠিক তেনেকে স্তোমা স্তোমার প্লুরাল নাম্বার হল স্তোমাতা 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 মানে অনেক পত্ররন্ধ্র থাকে অনেক অনেক থাকে তাক স্তোমাতা বলি কয় এটা স্তোমা বলি কয় প্লুরাল নাম্বার স্তোমাতা এটা পত্ররন্ধ্র কি বলি কয় স্তোমা আৰু গোটেই মহাপত্ৰৰন্ধ্ৰক এটাতকৈ বেছি পত্ৰৰন্ধ্ৰ এটালৈ কি বুলি কয় স্তমাতা বুলি কয় গতিকে পত্ৰৰন্ধ্ৰ থাকে সৰু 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 বিন্ধা থাকে এই বিন্ধাবিলাকত দুটা গাৰ্ড চেল থাকে ৰক্ষী কোষ ইয়াত তাৰমানে বায়ুমণ্ডলত আছে কাৰ্বন ডাই অক্সাইড আমি নিশা হৈছে এৰি দিছোঁ কাৰ্বন ডাই অক্সাইড ক'ত যাব বায়ুমণ্ডলকেতো যাব সেই কাৰ্বন ডাই অক্সাইডখিনি এই পত্ৰৰন্ধ্ৰদি প্ৰৱেশ কৰে ৰক্ষী কোষ বুলি কয় যে গেট কিপাৰ থাকে সেই গেট কিপাৰে সোমাবলৈ দিয়ে ভিতৰলৈ ক'ৰ পৰা সোমায় বায়ুমণ্ডলৰ পৰা সোমায়
সেইকাৰণে গছ গছনি অধিক ৰুব লাগে বুলি কয় যে গছ গছনি যিমানে ৰুবা সিমানে কাৰ্বন ডাই অক্সাইড কি গ্ৰহণ কৰিব যিমানে সেই কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰিব সিমানে পৰিৱেশটো নিৰ্মল হৈ থাকে কাৰণ কাৰ্বন ডাই অক্সাইডে মানুহৰ অপকাৰ কৰে আৰু সেই অপকাৰ কৰা দ্ৰব্যবিধ উদ্ভিদে আহাৰ প্ৰস্তুত কৰিবলৈ গ্ৰহণ কৰে কাৰ্বন ডাই অক্সাইড এনে উদ্ভিদে কিন্তু উশাহত অক্সিজেন লয় দেই মন দিবা উদ্ভিদে উশাহত কি লয় অক্সিজেন আমি উশাহত কি লওঁ অক্সিজেন নিশাহত কি এৰি দিওঁ উদ্ভিদে উশাহ নিশাহত সেয়ে উশাহ নিশাহত কাৰ্বন ডাই অক্সাইড নলয় উদ্ভিদে উশাহত অক্সিজেন লয় মানুহে উশাহত অক্সিজেন লয় বাঘ এটাই উশাহত অক্সিজেন লয় উশাহত সকলোৱে অক্সিজেন লয় নিশাহত কি এৰি দিয়ে সকলোৱে যে উদ্ভিদে কাৰ্বন ডাই অক্সাইড কিয় লয় উশাহ নিশাহৰ বাবে নহয় কি কৰিবলৈ সেই খাদ্য প্ৰস্তুত কৰিবলৈ কাৰেক্ট খাদ্য প্ৰস্তুত কৰিবলৈ কাৰ্বন ডাই অক্সাইড লয় আৰু উশাহ নিশাহৰ কাৰণেতো ল'বই লাগিব কি ল'ব লাগিব কচোন অক্সিজেন ল'বই লাগিব সেইটো বেলেগ কথা উশাহ নিশাহটো বেলেগ বস্তু হা এৰিব নিশাহত এৰি দিব সেই এৰি দিয়া কাৰ্বন ডাই অক্সাইড উদ্ভিদে আকৌ কি কৰে অলপমান এইবিলাক উদ্ভিদে আকৌ এই খাদ্য প্ৰস্তুত কৰি উঠি আকৌ বায়ুমণ্ডললৈ অক্সিজেন এৰি দিয়ে আচৰিত কথা এই যে কাৰ্বন ডাই অক্সাইড ল'লে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড লৈ উঠি উদ্ভিদে গ্লুক'জ তৈয়াৰ কৰিলে গ্লুক'জ তৈয়াৰ কৰি অলপমান অক্সিজেন কি কৰে বায়ুমণ্ডলত তাৰে অলপমান মানুহে লয় অলপমান সি নিজেও লাগিব নহয় না উশাহ নিশাহ ল'বলৈ উদ্ভিদে উশাহ নিশাহ ল'বলৈ অক্সিজেন নালাগিব নেকি এই তাৰে অলপমান সিও ব্যৱহাৰ কৰে সেইকাৰণে গছ গছনি বেছিকৈ ৰুলে কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কমি যাব আৰু কিহৰ পৰিমাণ বাঢ়ি যাব অক্সিজেনৰ পৰিমাণ বাঢ়ি যাব কাৰণ কাৰ্বন ডাই অক্সাইডটো সি পূৰা শুহি ল'লে লৈ পেলাই খাদ্য তৈয়াৰ কৰি কি এৰি দিলে বায়ুমণ্ডলত অক্সিজেন অলপ সিও ল'লে আকৌ উশাহ নিশাহত আকৌ অলপ আমাকো দিলে তাক অক্সিজেন লাগে নেকি বুজি পোৱা নাই অক্সিজেন লাগিবই বুজি পাইছা নাই এতিয়া কাৰ্বন ডাই অক্সাইড ক'ত পায় বুজি পালা এই যিবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ বিন্ধা এই বিন্ধাবিলাকে কাৰ্বন ডাই অক্সাইডটো প্ৰৱেশ কৰে প্ৰৱেশ কৰাৰ পিছত এইটো প্ৰক্ৰিয়া এইটো সংঘটিত হয় শালক সংশ্লেষণ প্ৰক্ৰিয়াটো সংঘটিত হৈ পেলাই এইবিলাক বস্তু উৎপন্ন হয় এইবিলাক বস্তু উৎপন্ন হোৱাৰ পিছত এইবিলাক বস্তু উৎপন্ন হোৱাৰ পিছত আকৌ অক্সিজেন সৰু সৰু পানীৰ টোপাল এইবিলাক আকৌ পত্ৰৰ ধৰি ওলাই আহে বুজি পাইছা পত্ৰৰ ধৰি যেন মানে উদ্ভিদে গোটেইখিনি কাম কৰি থাকে এতিয়া কাৰ্বন ডাই অক্সাইড ক'ত পায় গম পালা পত্ৰৰন্ধন সহায়েৰে পায় ক'ৰ পৰা পায় বায়ুমণ্ডলৰ পৰা পায় পানী ক'ৰ পৰা পায় মাটিৰ পৰা পায় কাৰ সহায়েৰে পায় শিপাৰ সহায়েৰে শিপাই জাইলেমৰ সহায়েৰে পানী পঠিয়াই দিয়ে এতিয়া বুজি পালা পত্ৰৰে ক'ত পায় বুজি পালা খোজৰ বৰ ক'ত পায় বুজি পালা এই গোটেইকেইটা লগ লাগি পেলাই তৈয়াৰ হৈ যায় গ্লুক'জ আৰু অক্সিজেন তোমালোক সৰু কথা এটা মই তোমালোক কওঁ এইটো তোমালোকৰ প্ৰথম অধ্যায়ত আছে প্ৰথম অধ্যায়টো ইউনিট টেষ্টত নাহে কাৰণে মই আজি শিকোৱা নাই প্ৰথম অধ্যায়টো পিছৰ ইউনিট টেষ্টত আহে সেইকাৰণে মই তোমালোকক আজি শিকোৱা নাই প্ৰথম অধ্যায়টো হা প্ৰথম অধ্যায়টো এটা কথা আছে বিশেষ কথা এটা আছে কেনেকৈ ৰাসায়নিক সমীকৰণসমূহত দুয়োফালে বলটো সমান কৰিব পাৰে সমতুল কৰা বুলি কয় শিকাম মই ভাৱে সমতুল কৰা সমতুল কৰা মানে সমান চিহ্নৰ দুইফালে পৰমাণুৰ সংখ্যাটো সমান সমান কৰিব লাগে যাতে ইহঁতৰ ভৰটো একে থাকে ক্লাছ নাইনত এটা তোমালোকে বিধি পাইছিলা ভৰৰ নিত্যতা বিধি বুলি কি নাম আছিল ভৰৰ নিত্যতা বিধি এই বিধি মতে ভৰৰ নিত্যতা বিধি মতে ভৰৰ কেতিয়াও বিনাশ নহয় ভৰ দুফালে সমান থাকিব লাগে ঘৰ দুঘৰে সমান কেনেকে হ'ব পৰমাণুৰ সংখ্যাটো সমান সমান কৰিব লাগিব হা ইয়াত কাৰ্বন পৰমাণু কেইটা আছে এটা ইয়াত কাৰ্বন পৰমাণু কেইটা আছে ছয়টা ইফালে এটা ছয় দিব লাগিব এইটো মিলাব লাগে এই মিলাটো কোৱা হয় সন্তুলন কৰা বা সমতুল কৰা এইটো কোৱা হয় বেলেঞ্চিং কৰা এইটো তোমাৰ ফাৰ্ষ্ট চেপ্টাৰত পাবা ধুনীয়াকৈ আছে ফাৰ্ষ্ট চেপ্টাৰত সন্তুলন কৰা বুলি গতিকে এই সমীকৰণটো আমি সন্তুলন কৰিব লাগিব দুফালে সমান সমান থাকে এতিয়া অক্সিজেন কেইটা হ'ল বাওঁফালে অক্সিজেন বাওঁফালে কেইটা হ'ল এতিয়া দুটা আছে ছয় দুগুণ কি বাৰ বাৰ কেতিয়া এটা হ'ল
어디 야트마다 소일이 되는 선둑은 말아 말아서 풀어다 하오 야트마 소일이 되는 소아 소비리 세례 소아지야 카르본 케이타 아세 소이타 이팔로 소이타 아세 카르본 이팔로 하이드로젠 케이타 아세 바로타 야 두다 두다 케 소이타 그룹 6H2 소이타 H2 리기레 바로 나오고 니기 소이타 저디 뭐 H2 리기 바로 나오고 바로타 나오고 কেটা হবো 12টা ইফালো 12টা আছেছোবা H12 12টা হাইড্রোজেন মিলিছে এবার অক্সিজেন চাও অক্সিজেন ইয়াত আছে 12টা এটা আছে 6টা 18টা এতে অক্সিজেন কেইটা 6টা এটা আছে 12টা এটা 18টা তার মানে দুই ফালে কার্বন হাইড্রোজেন আর অক্সিজেনর পরমাণু সংখ্যা দুই ফালে সমান সমান হল এনেকয়া পড়াকা সন্তুলন এতিয়া উদ্ভিদৰ গ্লুকোজ তৈয়াৰ হয় এই প্রক্রিয়াটোৰ নাম হ'ল হালক সংশ্লেষণ হালক সংশ্লেষণ অজৈৱ পদাৰ্থ সব অজৈৱ চোৱা সব অজৈৱ এটা অজৈৱ নহয় সূৰ্যৰ পোহৰ কাৰ্বন অক্সাইড পানী সব অজৈৱ আৰু নিজৰ আহি নিজেতো তৈয়াৰ কৰিলে কৰি পেলাই এইখিনি আহাৰ সি এইখিনি আহাৰৰ পৰা যিখিনি শক্তি পাব সেই শক্তিখিনি ইফা নিকালত ব্যৱহাৰ কৰিলে শিপা পললৈ যোৱা কান্দ ওপৰলৈ যোৱা বিভিন্ন কাম কাজ ব্যৱহাৰ কৰি যিখিনি অতিরিক্ত গ্লুকোজ সেইখিনি কি জমা করে রাখি কত পাতত ফুলত ফলত থারিত না বুঝিব না জমা করলে আর সেইখিনি আমি কি করব খাদ্য হিসেবে গ্রহণ করব সেইখিনি আমি খাদ্য হিসেবে গ্রহণ করব এটা বুঝি পাইছা এটা কোয়া হয় স্বপুষীয় পরিপুষ্টি স্বপুষীয় স্বমানে যেতে দিলে স্বপুষীয় পরিপুষ্টি স্বপুষীয় পরিপুষ্টি বুলি কয় স্বপুষী সেউজীয় উদ্ভিদবিলাক সেইকাৰণে স্বপুষী বুলি কয় স্বপুষী উদ্ভিদ সেউজীয় উদ্ভিদবিলাকত বাহিৰে আন কোনেও গ্লুকোজ নিজৰ গ্লুকোজ নিজে তৈয়াৰ কৰিব নোৱাৰে কোনেও নোৱাৰে অকল কোনে পাৰে সেউজীয়া উদ্ভিদ উদ্ভিদৰো কিছুমানে নোৱাৰে আনকি ঠিক আছে তাৰ পৰাই স্বপুষীয় পৰিপুষ্টি বুজি পালানে স্বপুষীয় পৰিপুষ্টি মানে কি জীৱ পরিপুষ্টিত জীবই নিজৰ খাদ্য অজৈব পদার্থৰ পৰা নিজে তৈয়াৰ কৰি লয় কাৰ্বন অক্সাইড পানী সূৰ্যৰ পোহৰৰ সহায়ত নিজৰ খাদ্য নিজে তৈয়াৰ কৰি লয় আমি কি পৰিপুষ্টি বুলি কওঁ স্বপুষীয় আৰু পৰমুখীয় পৰিপুষ্টি মানে হ'ল কি আন জীৱৰ ওপৰত নিৰ্ভৰ কৰি যিটো পৰিপুষ্টি হয় তাক কোৱা হয় পৰমুখীয় পৰিপুষ্টি পৰমুখীয় পৰিপুষ্টিৰ ভিতৰত তোমালোকৰ প্ৰথমতে মানুহৰ বিষয়ে আছে মানুহক ছয়টা উপাদান থাকে মানুহৰ খাদ্য যদি ফুড বুলি কয় খাদ্য খাদ্যত ছয়টা উপাদান থাকে কেইটা উপাদান থাকে বুলি কওঁ ছয়টা নাম্বাৰ ওৱান কাৰ্বহাইড্ৰেট যিয়ে শক্তি যোগান ধৰে এনে মই উখা নিশা লৈ আছো খোজ কাঢ়ি আছো শুই আছে বহি আছে গাড়ী চলাই আছে দৌৰি আছে চাইকেল চলাই আছে সবতে শক্তি লাগে শুই থাকিলেও শক্তি খৰচ হয় সেই শক্তিবিলাক তাৰমানে কাৰ্বহাইড্ৰেটে যোগান দিয়ে দুই নম্বৰ স্নেহ পদাৰ্থ স্নেহ পদাৰ্থ শক্তি দিয়ে ফেট স্নেহ পদাৰ্থ শক্তি দিয়ে কেতিয়া যেতিয়া কাৰ্বহাইড্ৰেটে শক্তি নিদিয়া হয় যেতিয়া এজন মানুহে হঠাৎ দৌৰ মাৰিলে হঠাৎ দৌৰ মাৰিব লাগিলে তাক তৎক্ষণাত বহুত শক্তি লাগে বহুত শক্তি লাগিলে কাৰ্বহাইড্ৰেটে শক্তিখিনি দিয়ালৈকে বহুত দেৰি হৈ যাব নহয় তৎক্ষণাত কোনে দিয়ে এইটো শক্তি এই স্নেহ পদাৰ্থ দিয়ে যি মানুহে পৰিশ্ৰম চৰিশ্ৰম নকৰে সেই মানুহৰ স্নেহ পদাৰ্থবিলাক জমা হৈ মানুহটো শকত হৈ যায় কি কৈছো বুজি পাইছা না তো মানুহটো কি হৈ যাব দিনে দিনে শকত হৈ গৈছে কি এটা পেট্ৰলৰ টেংকিত এখন মটৰচাইকেলৰ পেট্ৰলৰ টেংকিত গাড়ীখন নচলায় মটৰচাইকেল নচলায় আজি তেল ভৰালে ভৰ্তি কৰি ক্লিয়াৰ কালি আকৌ তেল ভৰালে কি হ'ব হা তেলবিলাক অভাৱটো হ'ব পৰি যাব না নাযায় পৰি যাব কিয় পৰি গ'ল তেলবিলাক কাৰণ তেওঁৰ বছৰে কি কৰা নাই ইউজ কৰা নাই চলোৱা নাই বুজি পাইছা আমি যদি ঠিক তেনেকৈ কাৰ্বহাইড্ৰেট আৰু তেওঁলোকে ভৰাইহে আছো ভৰাইহে আছো আমি যদি নচলাওঁ আমাৰ গাড়ীখন যদি আমি নচলাওঁ এতিয়া এই মটৰচাইকেলত অভাৰফ্লো হোৱাৰ নিচিনাকে আমাৰ অভাৰফ্লো নহয় আমাৰ টেংকিটো ডাঙৰ হৈ যায় আমাৰ টেংকিটো ডাঙৰ হৈ গৈ থাকে বুজি পাইছা মটৰচাইকেল যেনেকৈ অভাৰফ্লো হ'ল
কিয় বারবলো মোটরসাইকেল হন তেও কি করা নাই সলবা নাই খালি কি কি ভরাই আছে তেল ভরাই আছে আমি যদি জানলে কেবল খাদ্য হে ভরাই নব কার্বোহাইড্রেট ভরাই থাকব স্নেহতা তো ভরাই হে থাকব কিন্তু আমি কি নকরো ইউজ নকরো ব্যবহার নকরো তেতিয়া তার মানে আমার অভারফ্লো নহয় অভারফ্লো বাদ দি পেলে কি হব আমার আমার ট্যাঙ্কি ডাঙর হব বুঝি পেছেন আপনি সেবিলাক পদ্ধত জমা হয়ে যাব যদি মানুষজনে যদি পরিশ্রম করবলে আরম্ভ করে দৌড়িবলে আরম্ভ করে সাইকেল চলাবলে আরম্ভ করে পরিশ্রম করবলে আরম্ভ করে লাই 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 সেবিলাক খরচ হয়ে গেলে ট্যাঙ্কি তো সরু হয়ে আহিব কি কৈ আছো বুঝি পেছা আপনি এজন মানুহে যিমান পরিশ্রম নকৰক কিয় সি কেতিয়াও তার পেট নকমে যদি নতুনকে কার্বোহাইড্রেট ভরাইয়ে থাকে আজি ধরা হল 100 ক্যালোরি খরচ করলে আপনার রাতে 150 ক্যালোরি ঘুমাই দিলে লাভ একো নহল লাভ বুঝিব না আৰু সেই কারণে বহুত মানুহে ভাবে মই ইমান পরিশ্রম কৰিব কিয় নিখিনাও নিখিনাৰ কারণ তো পরিশ্রমৰ কারণে নহয় তেওঁতো পরিশ্রম কৰিব লাগিব এইটো বাধ্য দুই নম্বৰ খাদ্য কমাব লাগিব কার্বোহাইড্রেট বিশেষকে একদম কমাব লাগিব আর ফ্যাট স্নেহ পদার্থ কমাব লাগিব স্নেহ পদার্থ কত থাকে স্নেহ পদার্থ থাকে ঘি মাখন তেল সরিয়হর তেল বাদামর তেল সানফ্লাওয়ার তেল বুঝি পেয়েছে আর সেবিল আমার থাকে কার্বোহাইড্রেট সরি স্নেহ পদার্থ থাকে ঠিক আছে এতিয়া কার্বোহাইড্রেট আর স্নেহ পদার্থ বুঝি পেলা এমনি আমার কি দিয়ে শক্তি দিয়ে তিন নম্বর প্রোটিন স্নেহ পদার্থ ভিটামিন খনিজ লবণ এইকেইটাই আমাক শরীরটা বৃদ্ধি করার কি করে গঠন করার সহায় করে বৃদ্ধি করে বিকাশ করে আমাক সকাল করে ব্রেইনটা শার্প করে বিভিন্ন কাম করে আর পানি নিয়ে আমরা এইবিলাক বস্তু দ্রবীভূত হব লাগিব বুঝি পেয়েছা আমি খোৱা খাদ্য প্রথমত কাহির পরা বাটির পরা গিলাসর পরা আমার মুখলৈ যায় অলৈ যায় মুখলৈ মুখত একবিধ বিশেষ ধৰণৰ ৰস থাকে যাক কোৱা হয় লাউতি ৰস লাউতি মূৰ্খ নহয় দেই মুখ লাউতি লাউতি গ্ৰন্থিৰ টোপোলা থাকে টোপোলাটোৰ নাম হ'ল লাউতি গ্ৰন্থি লাউতি কি গ্ৰন্থি লাউতি গ্ৰন্থি থাকে এই লাউতি গ্ৰন্থিৰ পৰা এটা ৰস ওলায় যাক কোৱা হয় লাউতি লালজি গ্রন্থির পর ওর রক্তর নাম কি লালজি এই লালজি লালজি অ্যামাইলেজ বলি লালজি অ্যামাইলেজ বলি এবিধ আহার সরু সরু করা আহার সরু সরু করা পাচন করা বলি কয় আহার সরু সরু করা এবিধ রস থাকে যা কোয়া হয় উৎসেচক পাচন উৎসেচক এনজাইম বলি কয় ইংরেজি এনজাইম এনজাইম মানে যিবিলাক পদার্থ উপস্থিতি খাদ্য পাচন হয় তাক কোৱা হয় উৎসেচক পাচন মানে কি তোমালোক কৈছো ধৰা হল এটা বুট ইমানমান ডাঙৰ এটা বুট ইমানমান ডাঙৰ ইমান ডাঙৰ বুটটো আমাৰ শৰীৰে গ্ৰহণ কৰিব নোৱাৰে আমাৰ কোষবিলাক ইমান সৰু এই বুটটোক 1 লাখ ভাগ কৰি 1 ভাগ কি জানি আমাৰ কোষবিলাক গতিকে এই বুটৰ শক্তিটো আমাৰ কোষে পাব লাগিলে ই একদম পুরা পানি কি হব লাগিব দ্রবীভূত হব লাগিব পানি দ্রবীভূত হব লাগিব গতিকে প্রথমতে মুখ ই 7 টুকরা মান হল মানে সরু সরু 7 টুকরা হল মুখ ধরা হল বুঝি পেয়েছা তার পাকস্থলী গল ক্ষুদ্রান্ত গল গই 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 পুরা পানি মুটু গলা যাব সেখানে পানি হব লাগিব বস্তু পরিমাণে তারপর আমার চেপনা ভিলাই বলি কয় সেই চেপনা দিয়ে তারমানে ওলাই আহিব পানিটা বুঝি পেয়েছে না তো ওলা আহিবলে সেইবিলাক কোষলৈ গুচি যাব গতিকে এই যে তোমালোকক কলো মই সৰু সৰু কৰি পানীত গলা যাব লাগিব এই কামটো কোনে কৰে এই কামটো এই ৰসবিলাকে কৰে তলত তল আমাৰ পেটৰ ভিতৰত চামুচ নাই নাই গুলি থাকিবৰ কাৰণে মুখত বাৰু চামুচ ইমান আছে জীৱা হয় না তো পাকস্থলীত বা ক্ষুদ্ৰান্তত বা বিৰাটত এইবিলাকতো চামুচ নাই কোনে সৰু সৰু কৰিব সরু সরু করবার কারণে কিছু রস থাকে আমার খাদ্য প্রধানকৈ চারি ঠাইত সরু সরু হয় সরু সরু বলে নকয় মই তোমালোক পাচন বলে কম পাচন দ্রবণীয় অবস্থালে রূপান্তর হওয়াতে পাচন বলে কয় সরু সরু হয়ে গলা যাওয়ালৈকে আহাততে পাচন বলে কয় পাচন আমার শরীর চারি ঠাইত মানুষের চারি ঠাইত পাচন
바선은 하도 호르 호르 와요. 그게 다 호르 호르 와요? 사이 타임. 호르 호르 오버 가는 아마 만호 에달 하드소 놀이 돌아가요. 에달 놀이 타면 কিন্তু আসল কথা নলিদার মানে এনেকে দমকলৰ পানী পৰে সিনা পাইপ নহয় যেনে কি ফালে পানী ঢালি দিলো এইফালে ফলফলাই ওলাই গ'ল এনেকা নহয় নলিদার মানে ক'ৰবাত সৰু ক'ৰবাত ডাঙৰ পকাই পকাই থাকে তাৰমানে আৰু মাজে মাজে তাৰমানে দুই এপকন তাৰমানে দৰ্জাও থাকে কিছুমান পেশী মাংস পেশী কিছুমান থাকে যিয়ে নেকি খাদ্যৰ তৎক্ষণাত তলত যাব দিয়ে লাহে লাহে যাব দিয়ে গতিকে আমি প্ৰথমতে খাদ্যটো মুখলৈ নিওঁ মুখত খাদ্য পাচন হয় পাচন মানে সৰু সৰু হয় চাৰি জেগা বুলি কৈছো নহয় মুখত খাদ্য পাচন মুখত কি পাচন হয় মুখত শেতসাৰ পাচন হয় এই খাদ্য যে উপাদান থাকে বুলি কৈছিলো কাৰ কয় কেইটা উপাদান থাকে বুলি কৈছিলো মই ছয়টা ছয়টা এটা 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 পাচন হয় মুখত কাৰ্বহাইড্ৰেট কাৰ্বহাইড্ৰেট ক'ত পাচন হয় মুখত পাচন তাৰপিছত পেরিস্টালটিক বলে একটা গতি আছে পেরিস্টালটিক এই পেরিস্টালটিক গতির ফলে খাদ্যখিনি ভিতরে গুছি যায় পেরিস্টালটিক এজন মানুহে যদি ভৰি দুখন ওপৰ ফালে কৰি মুটু তল ফালে মানে যদি কল এটা খায় তথাপিতো কলটো কিন্তু ভিতৰে যাব কি কৈছো বুজি গেছা ওপর ফলে গুছি যাব কল এই পেরিস্টালটিক গতির কারণে পেরিস্টালটিক গতিটো কি এনেকা বস্তু ধরা হল হাবের নাম মানে ধাইসা হাবের নাম যদি তুমি কল এটা সোমাই দি পেলে টিপি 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 হিফাল একদম ইমুল ইমুল করে দিলা ঠিক তেনেকে তার মানে আমার ভোগ গিলাও লাগে লাগে ছাড়া মারি মারি দিয়ে বস্তু না ভক্ত গিলে দিলে নয় ছাড়া মারি দিয়ে বস্তু অল্প সেই গতির নাম কি গতি পেরিস্টালটিক গতি পেরিস্টালটিক গতি দিয়ে খাদ্য গৈ পেলায় ইসোফেগাসর পড়া ইসোফেগাসৰ মাজেদি খাদ্য মুখৰ পৰা গৈ ইসোফেগাসৰ মাজেদি পাকস্থলী পায় খাদ্যলৈ এটা অংশৰ নাম হ'ল মুখ তাৰপিছত ধৰি ইসোফেগাস পাকস্থলী ইসোফেগাসৰ অসমীয়াত পাক গ্ৰাসনলী বুলি কয় খাদ্য গৈ পেলাই হজম হয় পাকস্থলী ইসোফেগাসত খাদ্য হজম নহয় ইসোফেগাসত যোৱা ৰাস্তা খাদ্য যোৱা ৰাস্তা সেইবিলাক ইসোফেগাসত যদি খোৱা হয় বুজি পাইছা বা ইসোফেগাসটো যদি তাৰমানে খা হৈ পেলাই ৰাস্তাটো সৰু হৈ যায় সেইবিলাকে মানুহৰ বেমাৰ সেইবিলাকৰ কেঞ্চাৰ বুলি কয় বুজি পাইছা তেতিয়া খাদ্য নলীডাল কাটি দি পেলাই সেইখিনি পাৰিলে জৰা দিব চেষ্টা কৰে ডাক্তৰে বেয়া হয় সেইখিনি কাটি দি পেলাই ইসোফেগাস প্ৰথমতে খাদ্য মুখলৈ গ'ল মুখৰ ভিতৰত খাদ্য কোনটো অংশ পাচন হ'ল শেতসাৰ শেতসাৰ পাচন কৰিব কোনে হালধি এমাইলেজ এমাইলেজ দুই প্ৰকাৰৰ লালতি এমাইলেজ আৰু অগ্নাশয় এমাইলেজ এমাইলেজ কওঁ ফলে পাব অগ্নাশয় এমাইলেজ এতিয়া বৰ্তমান অগ্নাশয় এমাইলেজৰ বিষয়ে নকওঁ লালতি এমাইলেজৰ বিষয়ে কৈছো লালতি এমাইলেজে কি কৰে খাদ্যত থকা শেতসাৰ ধ্বংস কৰে খাদ্যত থকা শেতসাৰটো একদম বিশ্লেষণ কৰি দিয়ে সৰু সৰু কৰি দিয়ে পাচন কৰি দিয়ে খাদ্যত কেইটা উপাদান থাকে ছয়টা তাৰে এটা মুখত পাচন হয় কোনটো পাচন শেতসাৰ কাৰ্বহাইড্ৰেট সেইকাৰণে খাদ্য কিছু সময় মুখত ৰাখিব লাগে মুখত নাৰাখিলে থুলৰ লগত মিহলি নহ'ল লালচীৰ লগত মিহলিয়েই নহ'ল লালচীৰ লগত মিহলি নহ'লে শেতসাৰ ক'ত পাচন হ'ব লালচী আমাৰ লগত মিহলি হ'ব লাগিব খাদ্য লাগিব নালাগে সেইকাৰণে খাদ্য কিছু সময় মুখত ৰাখিব লাগে একেবাৰে মুখত ভৰাই গিলি দিব নালাগে পেৰিষ্টালটিক গতিৰে ভিতৰত পঠাই দিব নালাগে কিছু সময় মুখত ৰাখিলে খাদ্যটোৰ লগত কি মিহলি হ'ব লালচী লালচীত কি থাকে লালচী আমাইলেজ লালচী আমাইলেজে কি পাচন কৰিব শেতসাৰ পাচন কৰিব কিছু কাম আগবঢ়াই দি দিলে তুমি যদি মুখত খাদ্যটো নাৰাখা লগে লগে খোৱা আৰু গিলি দিয়া খোৱা আৰু গিলি দিয়া তেতিয়া কি হ'ব লালচী আমাইলেজ লগে নালাগিব নে বুজিব নালাগে লালচী আমাইলেজ লগে নালাগিলে কি পাচন নহ'ব পাচন শেতসাৰ পাচন নহ'ব ইয়াৰ উপৰিও লালচীয়ে কি কৰে কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ অনুজীৱ ধ্বংস কৰে ব্যক্তিৰে কিছুমান মাৰি পেলায় সেইকাৰণে খাদ্য মুখত লৈয়ে গিলি দিব নালাগে অলপ সময় খাদ্য মুখত লৈ চুবাব লাগে শেতসাৰবিলাক তাৰমানে পাচন কৰাব লাগে ঠিক আছে খাদ্য গৈ এতিয়া ইসোফেগাসত যদি কি পালেগৈ পাকস্থলী মানুহৰ খাদ্য যদি অংশবিলাক হ'লে এইবিলাক মুখ মুখ গহ্বৰ মুখৰ ভিতৰত গাত্ত তাৰমানে কি বুলি ক'লো মই ইসোফেগাস
바꿔스토리 후드러 언드러 후드랑트러 후드랑떠 이두 말은 굴레 후드랑떠 아주 굴 후드랑트러 브리역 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 저리 보나 이 모든 이것 이 호루 후드랑떠는 모든 이것 이 당월 이 태 뭐네 수띠 해가지고 브리역던들 그 당월과 하네 다음 뭐로 왔는데 아 해가지고 파유 여기 다음에 아마 한전들이 막 포스틱들이 막 파송들이랑 커 무지면서 이야 이대로 무컷 파손 어이 아 무한의 무마 파손 어이 바바소리 파손 어이 국장 파손 어이 비란드 파손 어이 에밀라바 탄도 파손 어이 파손 어이 게 타입 빌리고 숨어 사이 타입 파손 사이 타입 파손 어이 한도 한도 파손 어이 게 타입 사이 타입 무컷 한도 온도 관한 파손 어이 카르보하이드레트 오늘 파손 거리래 라로티 에마이데제 그게 다이고 মুখত থকা শতহার বিশ্লেষী উৎসেচক বিধৰ নাম কি এটা লিখিব লাগিব লালন্তি এমাইলেজ বা লালন্তি এমাইলেজৰ কাম কি লিখিব লাগিব শতহার পাচন কৰা শতহার বিশ্লেষণ কৰা বা লালন্তি থকা উৎসেচক বিধৰ নাম কি লালন্তি এমাইলেজ এনেকৈ কৰি প্ৰশ্ন আহিব এবিলা আৰু বেলেগ কি আহিব এবিলাক আহিব এইবাৰ শব্দটো মুখক অবৰৰ পৰা ইছোফেগাসৰ মাজেদি পেৰিষ্টাল্টিক গতিৰে আহি পেলাই কি পালে পাকস্থলী পাকস্থলীটো আমাৰ আচৰিত কথা পাকস্থলীটোৰ মানে আমাৰ আহল বহল মনা নিচিনা পাকস্থলীটো তুমি যিমানে খাদ্য ভৰাব না সিমানে বেছি বহল হৈ উঠাবে তুমি দেখা পাবা কিছুমান মানুহ ক্ষীণ মিন কেনেকুৱা ভাত মাৰি দিয়ে খাই বুলি ক'বই নোৱাৰি মাৰি দিয়ে বুলি ক'ব লাগে হ'ব যাব ভাত খাব নোৱাৰে অলপ খালে পেটটো টানি ধৰে তাৰ কাৰণ হ'ল তাৰ পাকস্থলীটো তাৰমানে বহুত প্ৰসাৰণ হৈ যায় এই খাদ্য খাওঁতে খাওঁতে পাকস্থলী বহুত প্ৰসাৰণ হৈ যায় তুমি খাদ্য নাখাওঁতে নাখাওঁতে পাকস্থলী প্ৰসাৰণ হ'লেহে তুমি টান পোৱা সি পেটটো বেয়া বেয়া লাগিছে বহুত খালো নেকি তাৰমানে তোমাৰ পাকস্থলী বহল হোৱা অভ্যাস হোৱাই নাই পাকস্থলীত খাদ্য সোমোৱাৰ লগে লগে পাকস্থলীত অলপ আহল কৰে যায় পাকস্থলীৰ বেৰত গেষ্ট্ৰিক জুইচ বুলি এটা ৰস থাকে পাকস্থলী ৰস পাকস্থলী ৰসত যেনেকৈ শুনা লালতী ৰসত লালতী আমাৰেজ থাকে পাকস্থলী ৰসত তিনিটা উপাদান থাকে পাকস্থলীৰ ওপৰত কেইটা উপাদান থাকে তিনিটা এতিয়া খাদ্যনলী অসমত ক'ত যায় কচোন মুখত লেখা আছে খাদ্যনলী খাদ্য অসমত ক'ত যায় মুখত মুখৰ পৰা খাদ্য মুখক অৱৰত পাচন হৈ খাদ্যৰ কোনটো উপাদান পাচন হয় কাৰ্বহাইড্ৰেট পাচন হৈ কোনে পাচন কৰে লালতী মানে ক'ত থাকে লালতী লালতী ক'ত থাকে লালতী গ্ৰন্থি লালতী গ্ৰন্থি ক'ত থাকে মুখক অৱৰত এতিয়া অৰ্ধ পাচন হোৱা আহাৰখিনি ইছোফেগাসৰ মাজেদি পেৰিষ্টাল্টিক নামৰ গতিৰ সহায়েৰে পাকস্থলীত প্ৰৱেশ কৰে কোৱা বুজি পাইছে নাই এতিয়া এতিয়া আহাৰটো আহি ক'ত জমা হৈ আছে পাকস্থলীত জমা হৈ আছে পাকস্থলীটো মানে আহাৰটো জমা হোৱাৰ লগে লগে তললৈ নপঠিয়ায় যেনে ইছোফেগাসে পঠিয়াই থাকে পাকস্থলী অলপ সময় জমা ৰাখে এটা পাকস্থলী সম্পূৰ্ণ উদম হ'বলৈ মোটামুটি ছয় ঘণ্টা সময় লাগে পাকস্থলীত পৰাৰ লগে লগে খাদ্যটো তাৰমানে তললৈ নপঠিয়ায় কিছুমান খাদ্যটো পাকস্থলীত থাকে তাৰমানে বুজি পাইছা জানো এটা পাকস্থলী উদম হ'বলৈ কমচে কম কিমান সময় লাগে প্ৰায় ছয় ঘণ্টা সময় লাগে ছয় ঘণ্টা সময় লাগে প্ৰায় পূৰা খালী হৈ যাবলৈ গতিকে পাকস্থলীত খাদ্যটো সোমায় পাকস্থলীত পাকস্থলীত ইতিমধ্যে খাদ্য অলপ অলপ পাচন হৈছে মুখত নে বুজিব নোৱাৰো অৰ্ধ পাচন হৈছে এতিয়া পাকস্থলী ৰক্ত ইংৰাজীত গেষ্ট্ৰিক জুইচ বুলি কয় গেষ্ট্ৰিক জুইচ গেষ্ট্ৰিক নহয় গেষ্ট্ৰিক তাৰমানে গেষ্ট্ৰিকটো আমাক লাগে পাকস্থলী ৰক্ত তিনিটা উৎসেচক থাকে তিনিটা উপাদান থাকে নাম্বাৰ ওৱান পেপচিন নাম্বাৰ টু হাইড্ৰক্লৰিক এচিড নাম্বাৰ থ্ৰী এবিধ বিজলুৱা পদাৰ্থ থাকে শ্লেষ্মা শ্লেষ্মা বুজি পাইছা এতিয়া খাদ্যত থকা প্ৰটিন শুনা প্ৰটিন পেপচিনে পাচন কৰিব ক'ত পাকস্থলীত পেপচিনে প্ৰটিন পাচন কৰে সেই কাৰ্বহাইড্ৰেট নালাৰে বা কাৰ্বহাইড্ৰেট অলৰেডি মুখে ৰাৰিলে নহয় সেই কাৰ্বহাইড্ৰেট নালাৰে সেইকাৰণে মুখত খাদ্যটো ৰাখি পেলাই পাকস্থলীয়ে কাৰ্বহাইড্ৰেট একো নকৰে পাকস্থলীয়ে বিচাৰি বিচাৰি কোনটো কোনটো বিচাৰি বিচাৰি কোনটো পাচন কৰিব সি প্ৰটিন
পাকস্থলীৰ কোনে বাচন কৰিব পাকস্থলীৰ ৰসত থকা কোনে পেপচিনে পেপচিনে কিন্তু কোনো কাৰ্য কৰিব নোৱাৰে যদি এচিয়াল নাথাকে অলপমান আগতে মই তোমালোকক স্বপোষীয় পৰিপুষ্টিত কৈছিলোঁ সূৰ্যৰ পোহৰ নাথাকিলে উদ্ভিদে খাদ্য প্ৰস্তুত নকৰে ইয়াতো তাৰমানে পেপচিনে প্ৰটিন পাচন নকৰে যদিহে হাইড্ৰক্লৰিক এচিড নাথাকে হাইড্ৰক্লৰিক এচিডৰ উপস্থিতিতহে হাইড্ৰক্লৰিক এচিডৰ উপস্থিতিতহে পেপচিনে তাৰ কাৰ্য কৰিব মই তোমালোকৰ উপস্থিতিতহে ক্লাছটো কৰিব পাৰিম তোমালোকৰ যদি এজনো ইয়াত উপস্থিত নাথাকে মই ক্লাছটো কেনেকৈ কৰিম ডেস্ক বেঞ্চৰ আগতো ক্লাছটো কৰিব নোৱাৰি হয় নহয় গতিকে মই ক্লাছটো কৰিব লাগিলে তোমালোক কি থাকিব লাগিব উপস্থিত থাকিব লাগিব ঠিক তেনেকৈ পেপচিনে প্ৰটিন পাচন কৰিব লাগিলে হাইড্ৰক্লৰিক এচিড থাকিব লাগিব হাইড্ৰক্লৰিক এচিড তাক কুচাই থাকে যা যা কাম কৰ কামটো পেপচিনেই কৰিব কিন্তু হাইড্ৰক্লৰিক এচিড তাক কুচতাই থাকে পটাপট প্ৰটিন পাচন কৰ আৰু যদি হাইড্ৰক্লৰিক এচিড নাথাকে প্ৰটিনে কি নকৰে প্ৰটিন পেপচিনে কি নকৰে পাচন নকৰে প্ৰটিনক পাচন কৰিবলৈ কেৱল পেপচিন হ'লেই নহ'ব কি লাগিব কচোন হাইড্ৰক্লৰিক এচিডে আৰু এটা কাম কৰে অণুজীৱ ধ্বংস কৰে ধৰ মুখত কিছু অণুজীৱ ধ্বংস হ'ল ভিতৰলৈ গুচি গ'ল কিছুমান বীজাণু জীৱাণু গুচি গ'ল সেইবিলাক হাইড্ৰক্লৰিক এচিডে ধ্বংস দুটা কাম নাম্বাৰ ওৱান পেপচিনৰ কাৰ্য তীব্ৰতৰ কৰে পেপচিনৰ কাৰ্য তীব্ৰতৰ কৰে ফটা ফট কৰি দিয়ে পেপচিনৰ কাৰ্য যদি হাইড্ৰক্লৰিক এচিড থাকে দুই নম্বৰ অণুজীৱ ধ্বংস কৰে ওকে আহিব হাইড্ৰক্লৰিক এচিডৰ কাম কি লিখিব লাগিব পেপচিনৰ কাম কাৰ্য তীব্ৰতৰ কৰে ওকে আহিব পেপচিনৰ কাম কি পেপচিনে প্ৰটিন বিশ্লেষণ কৰে প্ৰটিন পাচন কৰে বুজি পাইছা নে বুজি পোৱা নাই হা তাৰপৰা আৰু এটা আছে নহয় শ্লেষ্মা শ্লেষ্মা হ'ল এটা বিজলুৱা পদাৰ্থ ই পাকস্থলীক আমাৰ হাইড্ৰক্লৰিক এচিডে যাতে পাকস্থলীক খাই পেলাব নোৱাৰে ঘাঁ কৰিব নোৱাৰে আঘাত কৰিব নোৱাৰে তাৰ পৰা শ্লেষ্মাই পাকস্থলীটো সুৰক্ষিত কৰি ৰাখে নহ'লে এচিড বিষাক্ত তোমালোকে সকলোৱে জানে এচিডে ঘাঁ কৰি দিব পাকস্থলী এচিডে ঘাঁ কৰি দিব নোৱাৰাকে শ্লেষ্মাই এখন আৱৰণ সৃষ্টি কৰি এচিডৰ পৰা পাকস্থলীটো সুৰক্ষিত কৰি ৰাখে এতিয়া আকৌ সুধিম মই পাকস্থলীৰ ৰসত কেইটা উপাদান থাকে তিনিটা কি কি পেপচিন এচিড আৰু কি কাৰ কাম কোনটো মনত ৰাখিবা পেপচিনৰ কাম কি প্ৰটিন পাচন কৰে হাইড্ৰক্লৰিক এচিডৰ কাম কি প্ৰটিনৰ পেপচিনৰ কাৰ্য তীব্ৰতৰ কৰা আৰু অণুজীৱ ধ্বংস কৰা শ্লেষ্মাৰ কাম কি ক'ৰ পৰা সুৰক্ষা দিয়া হাইড্ৰক্লৰিক এচিডৰ পৰা পাকস্থলীক সুৰক্ষা দিয়ে ধুনীয়া লাগিবা বস্তুবিলাক কাৰ পৰা সুৰক্ষা দিয়ে কাক সুৰক্ষা দিয়ে হা শ্লেষ্মাই এখন আৱৰণৰ সৃষ্টি কৰি শ্লেষ্মাই এখন আৱৰণৰ সৃষ্টি কৰি হা হাইড্ৰক্লৰিক এচিডৰ পৰা পাকস্থলীটো সুৰক্ষিত কৰি ৰাখে বাচ হৈছে বুজি পাইছা এইবাৰ খাদ্য আহি গ'ল চোৱা পাকস্থলীৰ পৰা আহিল খাদ্য কি ক্ষুদ্ৰান্ত্ৰ ক্ষুদ্ৰান্ত্ৰ খাদ্য একদম পূৰা পাচন হৈ যাব পূৰা ক্ষুদ্ৰান্ত আটাইতকৈ তাৰমানে ইম্পৰ্টেণ্ট খাদ্য পাচন কৰিবলৈ এই যে মুখত পাচন হ'ল কি কাৰ্বহাইড্ৰেট পাকস্থলীত পাচন হ'ল কি প্ৰটিন সেইবিলাক আকৌ ক্ষুদ্ৰান্ত একবাৰ একবাৰ আকৌ পাচন আকৌ পাচন হ'ব হা ক্ষুদ্ৰান্তৰ প্ৰথম অংশত যকৃতত পিত্তস্থলী বা পিত্তাশয় যাক ইংৰাজীত হয় গল ব্লাডাৰ আমাৰ যে কয় গল ব্লাডাৰ গল ব্লাডাৰ নহয় জি এ ডবল এল গল ব্লাডাৰ পিত্তস্থলীৰ পৰা যকৃতৰ পিত্তস্থলীৰ পৰা পিত্তবাহী নলীয়েদি পিত্তৰস পিত্তৰস আহি ক্ষুদ্ৰান্তত পৰে তাৰমানে পিত্তস্থলীটো খাদ্য নদীৰ অংশ নহয় এই খাদ্য নদীৰ বাহিৰত থাকে ই ক'ত থাকে লিভাৰত থাকে যকৃতত থাকে যকৃতৰ কি জেগা নাই জেগাৰ নাম কি পিত্তস্থলী পিত্তস্থলীৰ পৰা পাইপেদি আহি পেলাই পাইপেদি আহি পেলাই ৰসটো ক্ষুদ্ৰান্তত পৰে
탑도는이라고 하나요? 멜레핀데 이거네 좋아해. 요즘에 생각하면 또 아 이번에 뿌리 훈장도 뿌리네 이 아이 핫도 토가스네 아마다로 터빌라 핫도 깨다보다는 생기고 있어요. 소이다 다리 넘버 원 카르보하이드렛 파손 홀 꽃 파손 홀 무컷 프로틴 파손 홀 꽃 이제 이 빛도 로컷 토가 빛도 로본 보니까다 해 빛도 로컷 토가 빛도 로본 빛도 로본에 기 그리고 에이 군장도 빛도 로본에 기 그리고 에이 스네와다 해빌라고 이만시피케이션 보네 이만시피케이션 보네 안킥 파손 안킥 파손 어떻게 그리고 이만시피케이션 이만시피케이션 보네 오늘 이만시피케이션도 보네 이만시피케이션 보네 기 서비일 오누빌라 호루호루 보린데 오늘 빛도 로본에 우리한테 우리 잡아야 돼 오늘 거래 빛도 로본에 거래 기 거래 이만시피케이션 오늘 거래 빛도로 보는 거래 빛도로 꽃하게 빛도로 꽃하게 빛도로 꽃들이야해 빛도 많이 늘리지 빛도 많이 늘고 불어해 빛도 수로 꽃하게 적빛도 또 우리가 우리 무시자 보라게 적빛도 탐에 빛도 스토리 빛도 스토리를 보라 빛도 많이 늘리지 빛도로 하해 빛도로 꽃하게 빛도로 본 빛도로 보네 이 훈장 또 설비오를 빌려 보기 거래 이만세비 기사 거래 설비오를 기고 싶도 내가 보다 더 내보다 더 두입으로 가라 프라딜 거라 이랬다 남이 설비밀이고 아그 비전을 봐야 된다 밑대하고 밀리고 나는 호리얼 대하고 호리얼 설비는 거야 그런데 기 설비얼 기두 기얼 설비 마콘 설비 소에비들만 보면 대하고 보는 거야 딱 설비는 거야 딱 대하고 거야 소에비들만 이리 보나 딱 대하고 밀리고 대하고 이렇게 대리는 거야 도마 아 소에비들만 보나 이제 소에비들만 보는 거야 딱 대하고 밀리고 우리들 보라 이리 나와 খৰি অৰ্ধ বনাই তাক কি বুলি কয় তেল বুলি কয় বাদামৰ পৰা যদি বনাই তাক কি বুলি ক'ব তেল আকৌ যদি গৰুৰ গাখীৰৰ পৰা বনাই তাক তেল বুলি নহয় তাক কি বুলি কয় চৰ্বি বুলি কয় তাৰে ইমালচিফিকেশ্যন কৰে ইমালচিফিকেশ্যন কৰো গৰু কৰে বুজি পাইছা ক্ষুদ্ৰান্ত যাব কি হয় ক্ষুদ্ৰান্ত যাব অগ্নাহৰ পৰা অগ্নাহৰ ক'ত থাকে সাত নদীৰ বাহিৰত ইফালে যাতে অগ্না হয় এটা গছৰ পাতৰ নিচিনা ইয়াৰ পৰা আকৌ ৰং আহে ক্ষুদ্ৰান্ত একফালৰ পৰা আহে লিভারর পর এক ফলে আহে তোমার ক্ষুদ্রান্ত অগ্নাশয় গ্রন্থির পর রং আহে অগ্নাশয় গ্রন্থিয়ে চারিটা কাম করে অগ্নাশয় গ্রন্থি পর যদি রং আহে কেইটা কাম করে চারিটা কাম করে নাম্বার ওয়ান এই যে এসিড মিহলি হয়ে আছে না আর এসিড এসিডর গুণটো নাইকিয়া হয় ক্ষারকীয় হয় ক্ষারকীয় এসিডর গুণটো নাইকিয়া করে এসিড প্রশমন করে যাক কি করা বলি কয় খারকীয় নহলে এচিডে আকৌ ক্ষুদ্ৰান্ত ঘাঁ কৰি পেলাব পাৰে কাৰণ শ্লেষ্মা ক'ত আছে পাকচুৰিত আছে শ্লেষ্মা ক'ত নাই ক্ষুদ্ৰান্তটো নাই গতিকে ক্ষুদ্ৰান্তত ঘাঁ লাগি যাব পাৰে এচিডবিলাকে ঘাঁ কৰি দিব পাৰে কাৰণ এচিডটো মিহলি হৈ আছে খাদ্যৰ লগত নামি যেতিয়া আহিল এচিডো নামি আহিল সেইকাৰণে খাৰকীয় কৰি দিয়ে এচিডৰ গুণটো নাইকিয়া কৰি দিয়ে কোনে অগ্নাশয় ৰখে অগ্নাশয় ৰখ ক'ত থাকে খাদ্যনদীৰ বাহিৰত থাকে ক'ত অগ্নাশয় গ্ৰন্থিত অগ্নাশয় গ্ৰন্থিয়ে খাদ্যনলীৰ অংশ নহয় বাহিৰৰ বস্তু পাইপেদি ৰক্ত পঠাই দিয়ে খাদ্যনলীৰ অংশ নহয় কি কৈছে বুজিবা না বাহিৰৰ পৰা কি কৰি দিয়ে পঠিয়াই দিয়ে বাহিৰৰ পৰা পঠিয়াই দিয়ে তেনেকৈ বাহিৰৰ পৰা পঠিয়াই দিয়ে তই ধৰক আমাৰ এটা নেশ্যনেল হাইৱে এইবিলাক বাইপাছ এই বেলেগ বেলেগ ৰাস্তা আহি যাব লাগিছে বেলেগ বেলেগ ৰাস্তা আহি যাব লাগিছে ক্ষুদ্ৰান্ত ধৰি লওক এটা চাৰিআলি ওপৰ ফালে পাকস্থলী তল ফালে বৃহদন্ত্ৰ ইফালে লিভাৰ যকৃত সিফালে আপোনাৰ ৰাস্তাটো নহয় বেলেগ ৰাস্তা দি আহিছে গাড়ীবিলাক সৰু সৰু ৰাস্তা আহিছে আমি বুজিব নোৱাৰো তাৰ পিছত খাদ্য ক্ষুদ্ৰান্ত অগ্নাশয় কেইটা কাম কৰে বুলি ক'লো চাৰিটা এটা কাম কৰা হৈ গ'ল কি খাদ্যটো এই খাৰকীয় কৰে আমলিক খাদ্য কি কৰে খাৰকীয় কৰে আমলিক খাদ্য খাৰকীয় কৰে আৰু কি এবাৰ কম আমলিক মানে এচিড এচিডক অসমীয়াত আমলিক কয় হিন্দীত তেজাব বুলি কয় দুই নম্বৰ এই যে কাৰ্বহাইড্ৰেট পাচন হৈছিল ক'ত পাচন হৈছিল কাৰ্বহাইড্ৰেট মুখত কোনে পাচন কৰিছিল লালতি আমাইলে যে ইয়াত আকৌ একবাৰ পাচন এইটো কোৱা হয় অগ্নাশয় এমাইলেজ বুলি কয় অগ্নাশয় এমাইলেজ এমাইলেজে কিন্তু অগ্নাশয় সেইটো এমাইলেজ লালতি গতিকে আকৌ একবাৰ তাৰমানে কাৰ্বহাইড্ৰেট পাচন আকৌ একবাৰ একবাৰ হ'লে আৰু একবাৰ পাচন হয় ক'ত
সূর্যান্ত কোনে কৰে আপোনা হয় গ্ৰন্থিৰ পৰা আহা আপোনা হয় ৰহত থকা আপোনা হয় এমাইলেজে কৰে গতিকে আহিব আপোনা হয় এমাইলেজৰ কাম কি লিখিব লাগিব কাৰ্বহাইড্ৰেট বিশ্লেষণ কৰা তাহলে আৰু এটা বস্তু আছে ট্ৰিপচিন বুলি ট্ৰিপচিন ট্ৰিপচিনে প্ৰটিন পাচন কৰে প্ৰটিন প্ৰটিনটো পাচন হলে ইতিমধ্যে হলে না ক'ত পাচন হ'ল প্ৰটিন পাকস্থলীত পাচন হ'ল আৰোগ্যৰ পাচন প্ৰটিন মই আপোনাৰ ঘৰত কেইটা কাম বুলি কৈছিলোঁ চাৰিটা আৰু এটা আপোনাৰ ঘৰত লাইপেজ লাইপেজে এই যে ইমালচিফিকেশ্যন হৈছিল চৰ্বিৰ আধা আধা পাচন হৈছিল কিন্তু আকৌ পাচন কৰিব কোনে লাইপেজ লাইপেজ তাৰপিছত সূৰ্যান্তৰ বেৰত নিজাকৈ কিছুমান ৰস থাকে এইটোতো আহিলে পিত্তস্থলীৰ পৰা আহিল ইয়াৰ পৰা আহিল নিজা ৰসখিনিয়ে কি কৰে শেষত গৈ কাৰ্বহাইড্ৰেটক গ্লুক'জ বনায় প্ৰটিনক এমিনো এচিড বনায় স্নেহ পদাৰ্থক ফেটি এচিড আৰু গ্লিচাৰল বনায় বনাইবিলাক ভিলাইবিলাকৰ মাজেৰে তেজলৈ পঠিয়াই দিয়ে বুজি পাইছা এই এমিনো এচিড এই গ্লুক'জ এইবিলাক তাৰমানে পঠিয়াই দিয়ে ক্ষুদ্ৰান্ত যিটো ৰস থাকে আন্তৰিক ৰস বুলি কয় ক্ষুদ্ৰান্ত অন্তৰ অন্তৰ কাৰণে আন্তৰিক আন্তৰিক ৰসে কাৰ্বহাইড্ৰেটৰ শেষত কি বনাই দিয়ে লাষ্টত গ্লুক'জ প্ৰটিনক কি বনাই দিয়ে এমিনো এচিড স্নেহ পদাৰ্থ বনাই দিয়ে ফেটি এচিড আৰু গ্লিচাৰল বনাই পেলাই ভিলাইবিলাকৰ মাজেদি তেজলৈকে পঠিয়াই দিয়ে তেজে সেইবিলাক কোষবিলাকলৈ গৈছিলে তাৰপিছত বাকীখিনি বস্তু যিখিনি বস্তু চেকা নগ'ল ভিলাইবিলাক আমাৰ চেকনা নিচিনা চেপনা যেনেকৈ চাহ থাকে চাহবিলাক তলত পৰি যায় চেপনাত চাহপাতবিলাক থাকি যায় ঠিক তেনেকৈ যিবিলাক জাবৰ সূৰ্যত থাকি গ'ল সেই জাবৰবিলাক বৃহদন্তলৈ গতি কৰে বৃহদন্তজনক কি কৰে তাত থকা ভিলাইবিলাকে ইয়াত থকা পানীবিলাক আকৌ খুহি লৈ পেলাই জাবৰবিলাক মলমাণ্ডত জমা কৰে মলমাণ্ডত অলপ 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 অলপকৈ কি কৰে জমা হৈ থাকে বুজি পাইছা আকৌ অলপ অলপ জমা হয় মলমাণ্ডত যেতিয়া ফুলি উঠে ভৰ্তি হৈ যায় তেতিয়া আমাৰ শৌচ কৰা লাগে বুজি পাইছা আৰু ইয়াৰ মাজতে মানে এই পাকস্থলীৰ পৰা সূৰ্যটো আহোঁতে তাত পেশীয়ে কামটো কণ্ট্ৰল এটা কয় স্ফিনিক্টাৰ পেশী বুলি কয় পাকস্থলীৰ পৰা সূৰ্যান্তলৈ আহাৰটো আহোঁতে স্ফিনিক্টাৰ পেশীয়ে কণ্ট্ৰল কৰে আকৌ মলমাণ্ডৰ পৰা পাৰিলৈ আহাৰ নহয় আৰু এতিয়া আহাৰ হৈ থকা নাই আৰু মলমাণ্ডত আহাৰ নাযায় এতিয়া বুজি পাওঁ আৰু তাত আহাৰবিলাক কি কৰি পেলালে খাদ্যবিলাক কি কৰি পেলালে অলৰেডি খাদ্যত লগা বস্তুবিলাক কি কৰি লৈ গ'ল উলিয়াই লৈ গুচি গ'ল যিখিনি মল মলখিনি ইয়াত আছে এতিয়া নলগাখিনি আছে মলৰ অন্ততঃ খাদ্য নাযায় এতিয়া বুজিব নাই খাদ্যৰ মেইন বস্তুখিনি কি হৈ গ'ল ইয়াৰ পৰা ওলাই গুচি গ'ল লগা বস্তুখিনি নলগাখিনি জাবৰবিলাক জাবৰবিলাক ক'ত যায় মলৰ অন্তত যায় বুজি পাইছা স্ফিনিক্টাৰ পেশীৰ সহায়ত পাইপেদি ওলাই যায় যাক আমি মলত্যাগ কৰা বুলি কওঁ এই হ'ল পৰিপুষ্টি স্বগৃহীয় পৰিপুষ্টি আৰু পৰগৃহীয় পৰিপুষ্টি ঠিক আছে তেওঁক মই ৰেষ্ট লোৱা আৰু তাৰ আহিব বেলেগ ঠিক আছে না